নমস্কাৰ, মই অতনু ভূঞা। আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্ট বাক। ৰাজ্যখনত এতিয়া এটা অদ্ভুত পৰম্পৰা চলি আছে। সৰ্বানন্দ সোণোৱাল চৰকাৰৰ ফালৰ পৰা বা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিভিন্ন সময়ত কৈ আছে যে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা, সেইটো মানুহে ভাল পাইছে। দুৰ্নীতিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে, লোকসেৱা আয়োগৰ কেইবাজনো বিষয়াক আটক কৰিছে। কিন্তু লাহে লাহে এতিয়া আৰু এটা কথা মানুহৰ মনলৈ আহিছে যে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ লগতে যে বিদ্ৰোহ বা প্ৰতিবাদৰ বিৰুদ্ধেও চৰকাৰখনে শূন্য সহনশীলতাৰ ব্যৱস্থা গ্ৰহণ কৰিছে নেকি। দেখা গৈছে যে চৰকাৰৰ কাম কাজৰ প্ৰতিবাদ কৰা অখিল গগৈক ইতিমধ্যে ৰাষ্ট্ৰীয় নিৰাপত্তা আইনত গ্ৰেপ্তাৰ কৰি জেলত ভৰাই ৰখা হৈছে। তেওঁৰ তিনিজনকৈ সহযোগী ধৈৰ্য, বেদান্ত আদি কোৱা গ্ৰেপ্তাৰ কৰা হ'ল। তেওঁলোকে আমচঙত হৈ থকা যি উচ্ছেদ অভিযান, সেই উচ্ছেদ অভিযানত পৰচালিত কৰিছিল বুলি তেওঁ কোৱা হৈছে। আৰু তাৎপৰ্যপূৰ্ণভাৱে আজি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ তিনিজনকৈ সদস্যক আদালত চৌহদলৈ অনাৰ সময়ত তেওঁৰ পিতৃ মোলান লস্কৰ গৈছিল। মোলান লস্কৰ আৰক্ষীয়ে আটক কৰি সোমোৱাই থৈ দিছিল। অৱশ্যে কিছু সময় আগতে তেওঁ মুকলি কৰি দিছে। এনেধৰণৰ প্ৰশ্ন আহিছে যে মন্তব্য দিলেই, কোনোবাই ৰাজনৈতিকভাৱে কোনোবা মন্তব্য দিলে তেওঁক আটক কৰা হয় নেকি, তাৰ বিৰুদ্ধে শূন্য সহনশীলতা দেখুওৱা হয় নেকি। ইয়াৰ বিপৰীতে এইকেইদিনত আমি কিছুমান অদ্ভুত দৃশ্য আমি দেখা পাইছোঁ। যে প্ৰথমতে দেখা পালোঁ আছাদ মাদানীৰ বক্তব্যত আগবঢ়ালে বিতৰ্কিত মন্তব্য। সেই সময়ত হীৰেণ গোহাঁই, মঞ্জিত মহন্ত, হায়দৰ হোছেন আজি কাষত বহি আছিল, গতিকে তেওঁলোকক আৰক্ষীয়ে সোধপোছ কৰিলে বিতৰ্কিত মন্তব্য কৰাৰ বাবে। ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী, তেখেতৰ মাজতে বিতৰ্কিত মন্তব্য কৰিলে। ধীৰেন্দ্ৰনাথ কলিতাক নিজ জাতৰ মানুহ বুলি মন্তব্য কৰাৰ পিছত কমল মেধিয়ে গোচৰ তৰিলে, তাক লৈ বিতৰ্কৰ সূচনা হ'ল। বিভিন্ন সময়ত এনেধৰণৰ অভিযান চলি আছে। কিন্তু আটাইতকৈ ডাঙৰ কথা, ৰাজনীতিবিদে যদিহে বিতৰ্কিত মন্তব্য কৰা হয় তেনেহ'লে তেওঁৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰা নহয় নেকি। ইয়াৰ পূৰ্বে শিলাদিত্যই বিভিন্ন সময়ত বিতৰ্কিত মন্তব্য আগবঢ়াই আছিল। শেহতীয়াভাৱে এই বিতৰ্কিত মন্তব্য আগবঢ়োৱাৰ তালিকাখনত সোমাই পৰিছে এজন মানুহ, শ্বাহ আলম। তেওঁ AIUDFৰ প্ৰাক্তন বিধায়ক। কালি দেখা গৈছিল যে NRC সংক্ৰান্তীয় এখন সভাত বদৰুদ্দিন আজমলৰ উপস্থিতিত তেওঁ বিতৰ্কিত মন্তব্য আগবঢ়াইছিল, আৰু সেই বিতৰ্কিত মন্তব্যই সমগ্ৰ ৰাজ্যজুৰি কি সমগ্ৰ দেশজুৰি বিষ বাষ্পৰ সৃষ্টি কৰিছে। এইখিনিতে প্ৰশ্ন হয় যে শিলাদিত্যই যেতিয়া বিতৰ্কিত মন্তব্য হয়, শিলাদিত্যই কাৰোবাৰ প্ৰতিনিধিত্ব কৰি এই মন্তব্য আগবঢ়ায়? এইখিনি শব্দই ধীৰেণ চক্ৰৱৰ্তীয়ে যেতিয়া মন্তব্য আগবঢ়ায়, প্ৰশ্ন হয় তেখেতে হিন্দু জাতিৰ হৈ বা উচ্চ বৰ্ণৰ হৈ তেওঁ মন্তব্য আগবঢ়াইছেনে, নে আজি শ্বেহ আলমে যি বক্তব্য আগবঢ়াইছে সেই বক্তব্য তেওঁ মুছলমান সমুদায়ৰ প্ৰতিনিধিত্ব হৈ তেওঁ মন্তব্য আগবঢ়াইছে? এই সমগ্ৰ বিষয়বস্তুক লৈ আমি আচলতে আলোচনা কৰাটো অতিকৈ প্ৰয়োজনীয় হৈ পৰিছে। এই মুহূৰ্তত প্ৰশ্ন হৈছে যে শ্বাহ আলমে বিগ বাষ্পৰ সৃষ্টি কৰিবলৈ কোন? শ্বেহ আলম বুলি ব্যক্তিজনে কালি সভাখনত যি মন্তব্য আগবঢ়াইছিল, সেই মন্তব্যৰ মাজতে বাধা দিবলগীয়া হৈছিল বদৰুদ্দিন আজমলে। আজমলে কৈছিল যে এনেধৰণৰ মন্তব্য দিব নালাগে। কিন্তু আজি শ্বাহ আলমে মোৰ সৈতে, মই টেলিফোনত তেওঁৰ সৈতে কথা পাতিছিলোঁ, তেওঁলোকে ভিন্ন বক্তব্য আগবঢ়াইছে। তেওঁৰ মতে যে বদৰুদ্দিন আজমলৰ সৈতে তেওঁৰ সম্পৰ্ক বেয়া আছিল, 10 লাখ টকাৰ লেনদেনৰ কথা এটা ক'লে অনানুষ্ঠানিকভাৱে। সেই লেনদেনৰ খেলিমেলিভাৱে আজমলে আচলতে তেওঁৰ বিৰোধিতা কৰিছিল বুলি মন্তব্য কৰিছিল। যি কি নহওক, এই অনুষ্ঠান আধৰুৱা হ'ব যদিহে যিসকল দৰ্শকে শ্বাহ আলমৰ বক্তব্য ভালকৈ শুনা নাই। শ্বাহ আলমৰ এই বক্তব্য এবাৰ শুনি লওক, তাৰপিছত আমাৰ আলোচনা অব্যাহত ৰাখিম। একজন হিন্দুর উপর অত্যাচার করা হয় নাই, ইতিহাসে নাই, কোন রেকর্ডে নাই। 70 বছর রাজত্ব করে 70 ঘন্টা ভারতবর্ষের কোন মুসলমানে সুস্থ থাকতে দাঁড়ায়, তারই না ভারতবর্ষ। আজকে টেকনোলজির যুগ, আমি আপনাদেরকে ধৈর্য করতে বলবো। 70 বছর ধৈর্য করতেন না, 30-40 বছর ধৈর্য করেন, এই দেশের মুখ্যমন্ত্রী আমরা চালাবো। হিমন্ত বিশ্ব শর্মা সাহেব বলছে দুইটার উপর চন্দ্রনাথ তাকে চাকরি দেবে না, এটা দেবে না, ওটা দেবে না, আমাদের সন্তানে একটা হলেও দেব না। গতির অনলাইনে যা ওই না যা করার তাই করবো, এ দেশের মেজরিটি আমরা হবই।
জানো না প্রত্যেকটা হিন্দু মানুষের সন্ধ্যা 4:30 ছোড়া, প্রত্যেকটা মুসলমান মানুষের সন্ধ্যা 10 নিচে 10 উপরে উপকার, তাহলে তো আমাদের জন্য সৈন্য বিক্রি হবে। এটা কি সরকারের কাছে রেকর্ড নাই? এটা কি রেকর্ড নাই? আজকে বলছে, মনে রাখবেন, এমন টেকনোলজি এমন বৃদ্ধি পেয়েছে, আর 30 বছরের টেকনোলজি কত দূর যাবে তার হিসাব নাই। আমেরিকাতে 32 কোটি 24 লক্ষ মানুষ, দক্ষিণ উত্তর কোরিয়ায় 2 কোটি 55 লক্ষ মানুষ, ওদিনকাল দক্ষিণ কোরিয়ার আমেরিকাকে ধুমকি দিছে আমেরিকা চুপ। পপুলেশনের হিসাব পাচ্ছে টেকনোলজির যুগ। কেউ বলছে আমাদেরকে নিয়ে আসাম থেকে বাংলাদেশ মেনমারের মতো কাঁদে দেবে, অবশ্যই আসাম মেনমারের মতো পরিস্থিতি হতেই পারে, কিন্তু আসাম থেকে বাংলাদেশ যাবে না আসাম থেকে বর্মদেশ যাবে? প্রশ্নটা শুনে, আসাম থেকে বাংলাদেশ যাবে না, যদি যেতে হয় আসাম থেকে কেউ বার্মা বা চীনে যেতে হবে, বাংলাদেশ যাবে না। ইট ইস নট, ইট ইস আসাম, ইস এ আসাম অফ ইন্ডিয়া, ইট ইস নট আরাকান অফ মেনমার। টেকনোলজি ডেভেলপ হতেছে ভাই, 1 কোটি মানুষের হাতে 100 কোটি মানুষ পারবো না এমন জিজ্ঞাসাইছে। যদি এটা যদি ভাইরাস হয়ে যায়, পৃথিবীর কোনো জাত কেউ সহ্য করতে থাকবে না, প্রত্যেকেরই শক্তি থাকবে। আরেকটা কথা ভুল যখন করছি তার কিছু দিতে হবে, বাংলা ভাষা জনিত যদি কারণে যদি আমরা বাংলাদেশ হয়, পশ্চিমবঙ্গের 10 কোটি মানুষ কি বাংলাদেশি না? আগরতলার 70 লাখ মানুষ কি বাংলাদেশি না? ভারতবর্ষের 125 কোটি মানুষের মাতৃভাষা অসমিয়া না? মাত্র 1 কোটি মানুষের মাতৃভাষা অসমিয়া, তার মধ্যে আমরা আমাদের নাম আছে। 124 কোটি মানুষ কি ভারতীয় না? ওই সেদিন লিখছিলাম বলে এটি কি অপরাধ? একদিন এই আসছে সমস্যা, ডিভোটার সমস্যা, নাগরিকত্ব সমস্যা আমাদেরও থাকবে না। টাইম ইজ দ্য বেস্ট লেভেলার, টাইম ইজ দ্য বেস্ট লেভেলার। একদিন এই সমস্যার সমাধান হওয়ার পরে সারাটা জীবন ডিফেন্সিভ হয়ে আছিলাম, এগ্রেসিভ হইনি, কোনোদিন আক্রমণ করি নাই, শুধু খালি ফিরে আসি। একদিন আপনারাও আক্রমণ করুন, কিছুদিন যেতে দেন, আমরাও আক্রমণ করবো। আন্তরিকতার সাথে অসমিয়া ভাষা মাতৃভাষা হিসেবে গ্রহণ করছিলাম। আজকে অনেক ভাই অসমিয়া বলতে পারে না, তৎসত্ত্বেও অসমিয়া ভাষার মাতৃভাষা আর এই অসমিয়ায় এই আক্রমণের কথা আমরা মানি না। ওনার পার্সোনাল নাম এই কিছু জিনিস আজকে আসামের কথা বলা কোনো এরকম পরিবেশ নাই, আমরা এইসব সমস্যার সমাধান করতে চাই। আজকে আমরা এই মাসটাকে ঘুরে গেছি পুরো আসামে, এইরকম আমাদের দলে দেখেন কোনো মানুষ এক বন্ধু এই কিছু বক্তৃতা দেয় নাই, এই জন্য আমি সবাই থেকে সানন্দ ভাই খারাপ করলে আজকের আপনার এই যে বক্তৃতা এটা আমরা বহু দূরে বন্ধু সারা করতে হবে। আপনার পার্সোনাল মামলা, পার্টি এটার উপরে কোনো দায়ী লিখতেছে না, কোনো দায়িত্ব লিখতেছে না, আমি এসে প্রেসিডেন্ট লিখতেছি, আপনার সমাধান খারাপ পাইবেন না প্লিজ। শাহ আলমে বক্তব্য ৰাখি থকাৰ পিছত সভাপতি বদৰুদ্দিন আজমলে সময়ত যিহেতু তেওঁ কাটাকাটি মাৰামাৰি কথা ক'লে, তেতিয়া আজমলে আগবাঢ়ি ক'লে যে এনে কাটাকাটি মাৰামাৰি কথা ক'ব নালাগে, আৰু সেইবুলি তেওঁৰ বক্তব্য ৰাখি দিলে। এই সমগ্ৰ বিষয়বস্তু চৰ্চা কৰিবলৈ আমাৰ মাজত কেইবাজনো অতিথি আছে। আমাৰ মাজত আছে বিজেপিৰ হৈ শিলাদিত্য, আমাৰ মাজত আছে কংগ্ৰেছৰ হৈ আমাৰ লগত আছে ৰমেন বৰঠাকুৰ, আমাৰ লগত আম আদমি পাৰ্টিৰ হৈ কমল মেধি উপস্থিত আছে, আৰু এ আই ইউ ডি এফৰ পৰা আছে তেওঁলোকৰ ছাত্ৰ মৰ্চাৰ সভাপতি জেহেৰুল ইছলাম। এ আই ইউ ডি এফৰ অধিকাংশ বিধায়কে নতুন দিল্লী যাবলগীয়া হৈছে, মোক প্ৰায়কেইজনৰ লগত কথা পাতিছে, তেওঁলোক থাকিব নোৱাৰিলে। আৰু ফোন লাইনত আমাৰ সৈতে আছে শ্বাহ আলম ডাঙৰীয়া, আমি আটাইকেইজনকে স্বাগতম জনাইছোঁ। শিলাদিত্য ডাঙৰীয়া, হিন্দুত্বক লৈ আপুনি বিভিন্ন সময়ত বিতৰ্কিত মন্তব্য কৰি আহিছিল, এইবাৰ আৰু এজন অসমত সৃষ্টি হ'ল, ইয়াৰ পূৰ্বে মাদানীয়ে কৰিছিল, শ্বাহ আলমে এইবাৰ মুছলমানক লৈ বিতৰ্কিত মন্তব্য কৰিলে। তেওঁৰ বক্তব্যৰ পৰা এটা কথা স্পষ্ট হ'ল যে কোনো বাংলাদেশী বাংলাদেশলৈ যাব নালাগে, অৰ্থাৎ তেওঁ এটা বুজাব বিচাৰিলে যে অসমত কোনো বাংলাদেশী নাই। আপুনি কি ক'ব বিচাৰে? অতনুদা, আজি ইনফেক্ট আপোনাৰ শ্ব'ত মই প্ৰথমবাৰ আহিছোঁ, স্পষ্টবাদ আৰু ময়ো স্পষ্টবাদী। প্ৰথম কথাটো হ'ল কি যে মোক কিন্তু মাদানী আৰু শ্বাহ আলমৰ লগতে একে প্লেটফৰ্মত কম্পেয়াৰ নকৰিব, কাৰণ
মই কিন্তু ৰক্তাৰক্তিৰ কথা কেতিয়াও কোৱা নাই মই কেতিয়াও কোৱা নাই যে মুছলমানক আঘাত কৰিব লাগে মুছলমানক মাৰিব লাগে কাটিব লাগে কেতিয়াও কোৱা নাই মই মাত্ৰ কৈ আছোঁ বাংলাদেশী মুছলমানৰ বিষয়ে কৈ আছোঁ সেইকাৰণে সেই ডিফাৰেন্সটো কিন্তু ৰাখিব লাগিব মাদানী কৈছে যে অসম জ্বলাব লাগে শ্বাহ আলমে কৈছে যে অসমীয়া খেদিব লাগে অসম জ্বলাব লাগে কিন্তু মই এই ধৰণৰ বক্তব্য কেতিয়াও ৰখা নাই এক মানে মই মোৰ হিন্দুত্বৰ প্ৰটেকশ্যনৰ কথা কৈছোঁ ৰাখিব লাগে এনেকুৱা ধৰণৰ কথাও কোৱা হৈছে আমিনুল ইছলামৰ জেহাদীৰ সৈতে সম্পৰ্ক আছে কেতিয়াবা তেনেধৰণৰ মন্তব্য ৰখা হৈছে কেতিয়াবা কোৱা হৈছে যে অসমীয়া মুছলমানৰ অধিকাংশই বাংলাদেশী সেই বুলি কোৱা হৈছে আপুনি কোৱা নাই যে মাৰিব লাগে কাটিব লাগে কোৱা নাই কিন্তু এইবোৰ কথা বাংলা স্পীকিং মেক্সিমাম মানুহে আৰু আজি চাওক আজি আমাৰ শ্বাহ আলম যি বক্তব্য ৰাখিলে তাতে মই কথাখিনি যি কৈ আহিছোঁ লাষ্ট বিগত বিশ দিন ধৰি পেলাই কথাটো একদম স্পষ্টকৈ ওলাইছে মই কি কৈছিলোঁ যে খালি ডিঙিত অসমীয়া গামোচা আৰু মুখত অসমীয়া কথা ক'লে অসমীয়া নহয় এইটো কেনেকুৱা ধৰণৰ অসমীয়া যে ডিঙিত গামোচা মুখত অসমীয়া আৰু ইপিনে সত্ৰৰ মাটি বেদখল কৰিছে আজি কিন্তু গামোচাটো থাকি গ'ল ভাষাটো কিন্তু বদলি হৈ গৈছে এতিয়া কিন্তু অসমীয়া কথা নক'লে তেওঁ বাংলাতহে ক'লে সেইকাৰণে লাহে লাহে চাব গামোচাও ডিঙিৰ পৰা নামি গৈছে আৰু তেওঁৰ যিটো বক্তব্য তেওঁ যিটো কৈছে যে বাংলাদেশত বাংলাদেশী সকলো নাযাব উল্টাকে কি ক'লে যে অসমীয়া মানুহ চাইনা আৰু ম্যানমাৰত যাব লাগিব কাক আঙুলাই দিছে তেওঁতো একদম থলুৱা ভূমিপুত্ৰসকলৰ আঙুলাই দিছে যে তাৰমানে এতিয়া ভূমিপুত্ৰ ইয়াৰ পৰা খেদা খাব এই ধৰণৰ মন্তব্য এইটোতো নেশ্যনেল ছিকিউৰিটি এক্টৰ আণ্ডাৰত ইমিডিয়েটলি তেওঁ গ্ৰেফতাৰ কৰিব লাগে ঠিক আছে শ্বাহ আলম মোৰ সৈতে টেলিফোন লাইনত বোধহয় আছে শ্বাহ আলম ডাঙৰীয়া আপুনি কি পৰিৱেশত কি পৰিস্থিতিত এনেধৰণৰ মন্তব্য কৰিছিল আপুনি কিয় পৰিচিত কৰিছিল আসলে একবার অ্যাপোলজি করেছো মই আসলে বিতর্ক যাব বিচারা নাই তথাপিও যদি সুদিছে আমি কথাটা কও মোর নিউজ এনে কিছু পরিমাণে এডিটিং করা হয়েছে কিছুমান বাক্য হয়তো বঙালি অসম বঙালিত কয়েছে অসমীয়া কিছুমানে বুঝাও নাই আর মানে আপনার যে 5 মিনিট দেখো এটা লাইন এডিটিং করা নাই 5 মিনিট এটা লাইন এডিটিং ন করে দেখো না না আপনার লগে এডিটিং করা নাই কিন্তু আপনার লগে যেতে নিউজটা দিছিলে সেতে এডিটিং কইছিলে এটা ফরেনসিক লেভেল আপনার কোনো রিপোর্টারে কিন্তু আপনার লগে নিউজটো দেন এটু ইউডিএফৰ ওয়েবসাইটৰ পৰা কিন্তু কইছে ফৰেনসিকলে যাব তাত এডিট কৰা হৈছে নে নাই এইটো কথা প্ৰমাণ হ'ব আৰু আপুনি কেৱল জানো আপুনি কিয় কৈছে এডিট কৰা হৈছে বুলি আইনৰ এটা সুৰুঙা আপুনি এটা ল'ব বিচাৰিছে কিন্তু ঘটনাটো হ'ল আপুনি অসমীয়াক অসমৰ পৰা খেদাৰ কথা কৈছে মুছলমানখিনি বাংলাদেশীখিনি যাব নালাগে বুলি কৈছে বাংলাদেশলৈ যাব নালাগে বুলি কৈছে আজি খিলঞ্জীয়া লোকসকল আপোনালোকৰ শত্ৰু নাছিলে আপোনালোকে কিন্তু এতিয়া শত্ৰুতা কৰিবলৈ শত্ৰুতা আচৰণ কৰিবলৈ মিয়া মুছলমান মানুহখিনিক উচতনি দিছে এইটো আপুনি ভয়ংকৰ কথা কৈছে ভয়ংকৰ কাম কৰিছে এইটো কোনো অসমৰ খিলঞ্জীয়া মানুহে কেতিয়াও সহ্য নকৰে আৰু মই ভাবোঁ যে আপোনাৰ জনগোষ্ঠীৰো গৰিষ্ঠ সংখ্যক মানুহে আপোনাৰ এই কথা সমৰ্থন নকৰে হয় শ্বাহ আলম ডাঙৰীয়া কমল মেডিয়াই প্ৰশ্ন কৰিছিল আপুনি কিবা ক'ব নাই মানে কথাটো ভালকৈ আচলতে ভালকৈ বুজা নাযায় কথাটো আচলতে প্ৰত্যেকজন হিন্দু মানুহৰ পৰিয়ালত চাব যে তেওঁলোকৰ পাঁচজন চাৰিজন পাঁচজনকৈ সন্তান আৰু মুছলিম মানুহৰ চাব যে তেওঁলোকৰ মেক্সিমামৰে দহজন দহজনতকৈ ওপৰত আছে ইভেন দেন মোৰ ময়ো ভাই ককাই আমি তেৰজন ঠিক গতিকে সেই অনুপাতে আমাৰ মুছলিম মানুহৰ গুৰুত্ব বেছি আপুনি লগতে কৈছিল যে হিমন্ত বিশ্ব শৰ্মাই কৈছে যে দুটা সন্তানৰ অধিক হ'লে চৰকাৰী স্কিম নাপাব আপুনি কৈছে আমাক চৰকাৰী স্কিম নালাগে অৰ্থাৎ আপুনি সংখ্যা বৃদ্ধি হোৱাৰ পোষকতা কৰিছিল নহয় নহয় মোক নালাগে সেইটো কথা মই কোৱা নাই যে আচলতে আমাৰ যদি এজনো হয় আমাৰ চাকৰি ততৰি মিলিব সেইটো কিছু যে আমাৰ যদি এজনো হয় আপোনাৰ এইবিলাক স্পষ্টীকৰণ নালাগে শেখ শ্বাহ আলম ডাঙৰীয়া আপুনি অসমীয়া মানুহক ভাবুকি দিছে আপুনি অসমীয়া মানুহক ভয় দেখুৱাইছে আপুনি অসম আৰু মিয়া মুছলমান মিয়া মুছলমান মানুহখিনি আপুনি অভিভাৱক নহয় মিয়া মুছলমানৰ আপুনি অভিভাৱক নহয় আপোনাৰ দৰে সাম্প্ৰদায়িক মানুহ কোনো জনগোষ্ঠীৰে অভিভাৱক হ'ব নোৱাৰে আপুনি কৌশলেৰে মিয়া মুছলমান মানুহখিনিৰ লগত আমাৰ খিলঞ্জীয়া মানুহৰ সংঘাত সৃষ্টি কৰাব বিচাৰিছে সেইকাৰণে মই আজি গোচৰ তৰিছোঁ আপোনাৰ ওপৰত এই গোচৰ চলিব কোনো পৰিস্থিতিতে আপোনাৰ দৰে সাম্প্ৰদায়িক নেতাক অসমত ৰাজনীতি কৰিবলৈ দিয়া নহ'ব যিধৰণে শিলাদিত্য দেৱক ইয়াত ৰাজনীতিৰ পৰা বিদায় দিয়াটো অতি জৰুৰী হৈ পৰিছে আপোনাৰ দৰে নেতাকো অসমৰ ৰাজনীতিৰ পৰা বিদায় দিয়া জৰুৰী হৈ পৰিছে অসমৰ খিলঞ্জীয়া মানুহক আপোনালোকে কি বুলি ভাবিছে অসমীয়া জাতিক কি বুলি ভাবিছে আপোনালোকে শ্বাহ আলম ডাঙৰীয়া হয় হেল্ল' হয় শ্বাহ আলম ডাঙৰীয়া ক'ব পাৰে
মোর কথাটো জেনেকৈ রিয়াকশন কৰিছে মই কথাটো আপোনালোকক কৈছো যে বক্তব্য এডিটিং হৈছে না কালি পৰা শুনি আছো মিডিয়াত আপোনাৰ বক্তব্য কালি পৰা মই শুনি আছো তথাপিও যদি তাত কিবা যদি কমেণ্ডাৰৰ কোনো বক্তব্য প্ৰকাশ পাইছে এইটো মই এপলাইজ কৰিছো ওকে তাৰপিছতো ইমানখিনি রিয়াকশন কেৱল মোৰ বেলেগেই যদি ইমানখিনি রিয়াকশন হয় ইমানখিনি রিয়াকশন ইয়াৰ আগত পদুম বেদগুৰিয়াৰ ক্ষেত্ৰতো হ'ব লাগিছিলে শিলাজিতৰ ক্ষেত্ৰতো হ'ব লাগিছিলে রক্তাত্মৰ কথা একো কোৱা নাই মই বাংলাদেশী মুছলমানৰ কথা কৈছো কোনোবাই কব পাৰিব নাই যে মই থলুৱা মুছলমানৰ কথা কৈছো কমল কমল আমাৰ কমল মেধি ডাঙৰীয়া কলে যে শিলাদিত্যকো বিদায় দিব লাগিব ৰাজনীতিৰ পৰা মোক এটা ভালকে বুঝাই দিয়কচোন কিয় বিদায় দিব লাগিব মই কি কথাখিনি ক'লো আপোনালোকৰ দৰে কি কথা মই দেখিছো যোৱা সময়ছত অসমৰ খিলঞ্জীয়া মানুহৰ মাজত সংঘাত সৃষ্টি কৰাৰ কাৰণে এইজনমান পূৰ্ববংগীয় মূলৰ আপোনালোক কিমান দিন আগতে অসমলৈ আহিছে মই নাজানো শাহ আলম ডাঙৰীয়া কেতিয়া আহিছে নাজানো শিলাদিত্যদেৱ কেতিয়া আহিছে নাজানো কিন্তু আপোনালোকে অসমৰ ভূমিপুত্ৰ অসমৰ মাজত সাম্প্ৰদায়িক ৰাজনীতি আৰম্ভ কৰিছে এই পূৰ্ববংগীয় মূলৰ কেইজনমান হিন্দু আৰু মুছলমান সাম্প্ৰদায়িক নেতাই এতিয়া অসমীয়া জাতিটোক ভাগ ভাগ কৰিব খুজিছে আপোনালোকে ভাবি আছে যে অসমীয়া জাতি সহনশীল অসমীয়া জাতি সহনশীল কাৰণে দুৰ্বল বুলি যদি ভাবিছে ভুল ভাবিছে শিলাদিত্যদেৱ শেখ শাহ আলম আপুনি শিলাদিত্যৰ নাম লৈ নকব এই কমল মেধি ডাঙৰীয়া আপুনি আপুনি কাৰ কথা পাতি আছে কি শিলাদিত্য শিলাদিত্য কেতিয়া আহিছে আপুনি কি জানা জানে মই কি মই কি সাম্প্ৰদায়িক কৰিছো মই এটা ষ্টেটমেণ্ট এটা ষ্টেটমেণ্ট কি সাম্প্ৰদায়িক কৰিলো কমল মেধি কমল মেধি শিলাদিত্য এক মিনিট মই আকৌ শাহ আলমৰ ওচৰত যাব বিচাৰোঁ শাহ আলম আপুনি বাৰে বাৰে কৈছে যে এই গোটেই কথাখিনি UDFৰ ফালৰ পৰা আপোনাক বিকৃত কৰা হৈছে বুলি অডিঅ' কেছেটো কোৱা হৈছে আপুনি যেতিয়া ভাষণ দি আছিল তেতিয়া আপুনি UDFৰ নেতা আছিল কিয় UDFৰ নেতা আপোনাৰ বিৰুদ্ধে বিকৃতিকৰণ কৰিলে বুলি আপুনি ভাবে শাহ আলমৰ লগত মোৰ সংযোগ বিচ্ছিন্ন হৈছে আমি কথা পাতিবলৈ চেষ্টা চলাম UDFৰ প্ৰতিনিধি আমাৰ লগত আছে ছাত্ৰ মৰ্চাৰ সভাপতি জহিৰুল ইছলাম জহিৰুল ইছলাম কি পৰিস্থিতিত তেওঁ এনেধৰণৰ মন্তব্য দিলে তেওঁ আজি মোৰ পোৱাৰ ভাগত তেওঁ ক'ব বিচাৰিছিল যে বদৰুদ্দিন আজমলক তেওঁ 10 লাখ টকা দিছিল সেই 10 লাখ টকা ঘূৰাই নিদিয়াৰ বাবে আজমলৰ তেওঁৰ সংঘাত আছিল আৰু কালি মিটিংখনত তেওঁ কথা ক'বলৈ দিয়াৰ সুযোগ নিদিয়াৰ কথা আছিল তৎসত্ত্বেও তেওঁ কথা কৈছিল আৰু তেওঁ কৌশলগতভাৱে আজমলে কথা কোৱাৰ পৰা বিৰত ৰাখিছিল আপুনি কি কয় সম্পূৰ্ণ ভিত্তিহীন আৰু মিছা কথা শেখ শাহ আলম ডাঙৰীয়া এতিয়া অসমৰ ৰাইজ তথা অসমৰ জাতীয় জনগোষ্ঠীৰ গৰিহণাৰ পৰা আৰু আইনী মেৰপেচৰ পৰা নিজক বচাবৰ কাৰণে এতিয়া সম্পূৰ্ণ মিথ্যাচাৰৰ আশ্ৰয় লৈছে শেখ শাহ আলম ডাঙৰীয়াৰ বদৰুদ্দিন আজমল চাহাবৰ লগত কোনো ধৰণৰ 10 লাখ টকাৰ কোনো ধৰণৰ লেনদেনৰ কথা নাছিলে শেখ শাহ আলম ডাঙৰীয়াই যি মন্তব্য কৰিছে সেই মন্তব্য তেখেতৰ উদ্দেশ্য প্ৰণোদিত আছিলে শেখ শাহ আলম ডাঙৰীয়াই ইতিমধ্যে AIDF দলৰ মঞ্চখন ব্যৱহাৰ কৰি তেখেতে পৰৱৰ্তী সময়ত যিটো ৰাজনৈতিক দলত তেখেত যাবৰ কাৰণে যোজা কৰি আছে সেই ৰাজনৈতিক দলত তেখেতৰ ওজন বৃদ্ধি কৰিবৰ কাৰণে AIDF দলৰ সেই মঞ্চখন তেখেতে ব্যৱহাৰ কৰিব বিচাৰিছিল কিন্তু তৎমুহূৰ্তত বদৰুদ্দিন আজমল চাহাবে শেখ শাহ আলমৰ সেই উদ্দেশ্য সিদ্ধি হ'ব নিদিলে আৰু তেখেতৰ বক্তব্যৰ মাজত তেখেতক বাধা প্ৰদান কৰি
তেখেতক সেই বক্তব্যৰ পৰা তেখেতক বিৰত কৰিছিলে আৰু লগে লগে এই ঘোষণা কৰিছিলে যে শেখ শাহ আলম ডাঙৰীয়াৰ যি বক্তব্য যি সাম্প্ৰদায়িক বক্তব্য যি পৰচালনামূলক বক্তব্য এয়া তেখেতৰ ব্যক্তিগত বক্তব্য আৰু লগতে তেখেতে এই কথাটো কৈছিলে যে আজিৰ যিখন সভা হৈ আছে বা আমি যিবোৰ সভা সমিতি কৰি আছোঁ এই সভা সমিতিসমূহ অসমত যিবোৰ সমস্যাৰ বৰ্তমান সংখ্যালঘু জনগোষ্ঠীটো ভুগি আছে এই জনগোষ্ঠীৰ সমস্যা সমাধানৰ কাৰণে তেখেতৰ কাৰণে নহয় আৰু এই কথাটো মই স্পষ্ট কৰি দিব বিচাৰিছোঁ শেখ শাহ আলম ডাঙৰীয়াক অসম চৰকাৰে প্ৰশাসনে অনতিপলমে চৌব্বিছ ঘণ্টাৰ ভিতৰত এৰেষ্ট কৰি তেখেতক শাস্তি প্ৰদান কৰিব লাগে শেখ শাহ আলম ডাঙৰীয়া শিলাদিত্য ডাঙৰীয়া বা প্ৰবীণ টুকৰীয়া ডাঙৰীয়া যোনেই নহওক কিয় অসমত যোনেই সাম্প্ৰদায়িক বিগ বাষ্প ছটিয়াবৰ কাৰণে চেষ্টা কৰিব চৌব্বিছ ঘণ্টাৰ ভিতৰত প্ৰশাসনে নিৰপেক্ষ দৃষ্টিভংগী ৰাখি এখেতসকলক আপুনি কৈছে যে ইউ ডি এফৰ সভাপতি বদৰুদ্দিন আজমলৰ লগত আপোনাৰ সংঘাত আছিল যাৰ বাবে আপোনাক কথা ক'বলৈ নিদিলে আপোনাৰ ভাষণ বিকৃত কৰি পেলাই মিডিয়াৰ মাজত দিয়া হৈছে কিয় সংঘাত কি হৈছিল আপোনাৰ আজমল চাহাবৰ সৈতে নহয় সংঘাতটো আজি আজিৰ পৰা আজি দুই বছৰ আগৰ পৰা এই ৰাজ্যসভাৰ ইলেকশ্যন লোকসভাৰ ইলেকশ্যন বিধানসভাৰ ইলেকশ্যন তেওঁ মাজে মাজে উল্টা পুল্টা বক্তব্য দিয়ে এইবিলাক প্ৰতিবাদ কৰাৰ কাৰণে মই প্ৰত্যেকটো জাগাত আধাৰজন বিধায়কে সাক্ষী আছে যে মই তেওঁৰ লগত প্ৰতিবাদ কৰোঁ যদি আপোনালোকৰ দুবছৰৰ পৰা আজমল চাহাবৰ মতভেদ চলি আছিল বিধানসভা নিৰ্বাচনত আপুনি টিকেট কেনেকে পালে কি কি হিচাপত টিকেট লৈছিলে যদি দলৰ নীতিগত আপোনাৰ পাৰ্থক্য আছিলে দলৰ যদি নীতিৰ লগত আমাৰ অমিল আছিলে দলৰ নীতিৰ যদি বিৰোধিতা কৰিছিলে তেতিয়াহ'লে এই দলৰ টিকেটত আপুনি কিয় নিৰ্বাচন খেলিছিলে মিথ্যা আশ্ৰয় আশ্ৰয় নল'ব আপোনাৰ শাহ আলম ডাঙৰীয়া সংঘাত আছিল সংঘাত থকাটো বেলেগ কথা কিন্তু আপুনি কালি যি বিতৰ্কিত মন্তব্য কৰিলে যে মুছলমানক অসমীয়াৰ বিৰুদ্ধে উচতালে আমাৰ ৰমেন বৰঠাকুৰ আছে কংগ্ৰেছৰ প্ৰতিনিধি ৰমেন বৰঠাকুৰ আপুনি কি দেখিছে যে কমল মেধিয়ে কৈছে শিলাদিত্য আৰু শাহ আলমৰ মাজত কোনো তফাত নাই কথা হ'ল কি শিলাদিত্য আৰু শেখ আলম দুটা ব্যক্তিগত কৰি লাভ নাই কাৰণ বিজেপিও এটা সাম্প্ৰদায়িক দল আৰু এ ডি এফ এটা সাম্প্ৰদায়িক দল আপুনি স্পষ্ট কৰি কৈ দিয়ক যে শেখ শাহ আলমক কংগ্ৰেছত আপোনালোকে নলয় বুলি না না আপোনালোকে এসময়ত ৰহিম খান ডাঙৰীয়াকো কৈছিলে এখন সাম্প্ৰদায়িক ব্যক্তি এ ডি এফ দলৰ সাম্প্ৰদায়িক অমুক কিন্তু আজিৰ তাৰিখত দাদা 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 ৰহিম খানক কিন্তু আপোনালোকে আজি তারিখত ৰাজ অভিষেক পাতি তেখেতক আদৰি লৈছে কালি যে শাহ আলমক নলব তাৰ কি গ্যারান্টি আছে আপুনি আজি প্ৰতিশ্ৰুতি দি থৈ যাওক আপুনি আপোনাৰ ব্যক্তিগত আক্ৰোশটো মই ৰাজনৈতিক নকৰিমতো না না আপোনাৰ হল যে এতিয়া আপুনি শাহ আলমক মানে বৰবাদ কৰিব লাগে তাৰ ঠাইত আপুনি উঠি আহিব লাগে আপোনাৰ ব্যক্তিগতটো মই ৰাজনৈতিক নকৰিমতো ঠিক আছে তাৰ উত্তৰ দিয়াৰ প্ৰয়োজন অনুভৱ নকৰো ঠিক আছে কওক এক নম্বৰ কথা যে প্ৰথম কথা হল সাম্প্ৰদায়িক দল বুলি আমি কৈছো যে যি সময়ত শিলাদিত্যদেৱে এটা কথা অৱশ্যে শিলাদিত্যদেৱে আজি পৰিষ্কাৰ কৰিছে মই কোনো ৰক্তাক্ত বা তেজৰ কথা কোৱা নাছিলো কিন্তু তেজৰ কথা নকলেও কিন্তু তেখেতে সাম্প্ৰদায়িক মন্তব্য দিছিল যে অসমৰ মুছলমান 98% বাংলাদেশী গতিকে এজন ৰিপ্ৰেজেণ্টেশ্যন অফ পিপুল এক্টৰ আধীনত যিহেতু তেখেত আইনগতভাৱে মানি চলিব লাগে তেখেতে সাম্প্ৰদায়িক হোৱাৰ কাৰণে তেখেত সাম্প্ৰদায়িক মন্তব্য দিয়াৰ কাৰণে তেওঁ দোষী সাব্যস্ত কৰিব লাগে বা ইলেকশ্যন কমিশনে এতিয়া এই শেখ আলম জমে যিটো ষ্টেটমেণ্ট দিছে সেইটো প্ৰথম কথা হ'ল গৰিহণাৰ যোগ্য আৰু সেইটো প্ৰথম কথা হ'ল কি যে আজি তাৰিখত তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে কিন্তু চৰকাৰখনে এজন বিধায়ক শিলাদিত্যৰ বিধায়ক ব্যৱস্থা ল'ব কাৰণে কিছু আইনগত সুবিধা অসুবিধাৰ কথা আছে গতিকে মই সেইকাৰণে আইনগত শব্দটো কৈছো শিলাদিত্যৰ ক্ষেত্ৰত কিন্তু আইনতো কি বেয়া ক'লো মই ক'বলৈ দিয়ক মই আগতেও কৈছো যে আপোনাৰ বক্তব্য আপোনাৰ সামনত বহিয়ে মই কি ক'ব অসমত বাংলাদেশী নাই প্ৰশ্ন হৈছে যে এই শেখ আলমক আজিলৈকে গ্ৰেপ্তাৰ নকৰাৰ ৰহস্যটো ক'ত
আজিলৈকে শিলাদিত্য গ্রেপ্তার নকৰে কাৰণ কি হেতু তেখেতে কৰক কিন্তু আজি তারিখত মই আগতেও কৈছো যে শিলাদিত্যৰ ওপৰত আইনগত ব্যৱস্থা কৰিব লাগে আমাৰ যেহেতু কিছুমান কথা আছে কগনিটিভ লাগে কিন্তু শিলাদিত্য এবাৰ কোৱা নাই শিলাদিত্যৰ কটামৰা কথা কোৱা নাই শিলাদিত্যৰ কটামৰা কথা কোৱা নাই বুলি স্পষ্ট কৰিছে আৰু তেওঁ একদম কৈছে যে অসমৰ পৰা বাংলাদেশী নাযায় অসমীয়া মানুহ মিয়ানমাৰ পৰা আমাৰ এফালে যাব লাগিব তেওঁ মানে ইনডাইৰেক্টলি কব লাগিছে যিটো মংগোলিয়ান কথা যে সেই কথাও তেওঁ টানি আনিব বিচাৰিছে গতিকে মই শ্বাহ আলম ডাঙৰীয়া গ্ৰেপ্তাৰ নকৰাৰ ৰহস্যটোৱে মই বুজি পোৱা নাই যেতিয়া অখিল গগৈ ডাঙৰীয়াই কথা এটা কলে তুলি ল'ম ল'ব লাগিব অখিল গগৈ গ্ৰেপ্তাৰ কৰা হ'ল ৰাষ্ট্ৰীয় নিৰাপত্তা অধিনায়কক গ্ৰেপ্তাৰ কৰা হ'ল এতিয়া ইয়াত ডিজাইন আছে নেকি চৰকাৰীভাৱে যে সাম্প্ৰদায়িক শক্তিক উচতনি দি হিন্দু মুছলমানৰ কৰি পঞ্চায়ত ইলেকশ্যন জিকিবৰ কাৰণে বিজেপিয়ে প্ৰচেষ্টা চলাইছে নেকি এই প্ৰশ্নটো আমাক স্পষ্টকৰণ কৰিব লাগে অৰ্থাৎ শ্বাহ আলম বা শিলাদিত্য এটা মুদ্ৰাৰ দুটা পিঠি অৱশ্যে এটা মুদ্ৰাৰ দুটা পিঠি এখেতে কলে কেৱল কাম কৰা নাই চৰকাৰখনে আজি আপুনি আমচাঙত যিটো মানে ঠিক আছে আমচাঙৰ প্ৰসংগ নাজানো কিন্তু আমচাঙত আজি যিটো বিনয় হৈছে জাতি মাটি ভেটি চৰকাৰখনে তেওঁলোকক অতনিদা চাওক মই কিন্তু বিদেশীৰ বিষয়ে মাত মাতিছোঁ মই কিন্তু স্বদেশীৰ কথা কোৱা নাই মই এইটো কোৱা নাই নহয় অসমীয়া মানুহ খেদিব লাগিব বা ভাৰতীয় মানুহ খেদিব লাগিব মই কৈছোঁ যে বিদেশী বাংলাদেশী মানে বিদেশী এইটো কি ইলিগেল হল নেকি বাংলা স্পিকিং এইকেইটা লৈছো বাণিজ্যিক বিৰতি আমি চৰ্চা কৰি আছোঁ শ্বাহ আলমৰ বক্তব্যক কেন্দ্ৰ কৰি সৃষ্টি হোৱা বিতৰ্ক ইতিমধ্যে আমাৰ লগত শিলাদিত্য উপস্থিত আছে ৰমেন বৰঠাকুৰ উপস্থিত আছে এ আই ডি এফৰ জেহেৰুল ইছলাম আৰু আম আদমি পাৰ্টিৰ কমল মেধি উপস্থিত আছে কমল মেধিয়ে ইতিমধ্যে শ্বাহ আলমৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে যি কি নহওক এই মুহূৰ্তত প্ৰশ্ন হৈছে শ্বাহ আলম কোন তেওঁ কাক প্ৰতিনিধিত্ব কৰিছে তেওঁ বিষবাষ্প বিয়াবলৈ কোন শ্বাহ আলম আৰু শিলাদিত্য একে পৰ্যায়ৰ নেকি এই প্ৰশ্নই সন্মুখত আহিছে শিলাদিত্য ইয়াক অস্বীকাৰ কৰিছে যে কোনোদিনা তেওঁ কাকো কাটাকাটি মাৰামাৰি বক্তব্য কৰা নাই কিন্তু শিলাদিত্যৰ কিছু বক্তব্য আমি আপোনালোকক দেখুৱাম এই আজিৰ বক্তব্য নহয় বিভিন্ন সময়তে আগবঢ়োৱা বক্তব্য সেই বক্তব্য চাই আপুনি ধাৰণা কৰিব যে শিলাদিত্যই কাৰোবাক পৰিচিত কৰিবলৈ চেষ্টা চলাইছিল নেকি ইছলাম এ আই ইউ ডি এফৰ আব্দুল খালেক কংগ্ৰেছৰ আমিনুল হক লস্কৰ বিজেপিৰ আৰু সুজামুদ্দিন লস্কৰ এ আই ইউ ডি এফৰ গোটেই এতিয়া এক গোট হৈ গ'ল এক গোট কিয় হৈছে কাৰণ মই বাংলাদেশী মুছলমান আৰু ৰোহিংগা মুছলমানসকলৰ বিৰুদ্ধে মাত মাতি আছোঁ কাৰণে আমিনুল ইছলাম আপোনালোকে ভালকৈ জানে হি ইজ এ ছিকিউৰিটি থ্ৰেট ফৰ ইণ্ডিয়া হি ইজ এ ছিকিউৰিটি থ্ৰেট ফৰ আছাম তেওঁৰ যে ক'ত ক'ত লিংক আছে এইবিলাক যদি এতিয়া তদন্ত কৰা যায় তেতিয়া গম পাব যে জেহাদীবিলাকৰ লগতো তেওঁৰ লিংক আছে কাৰণ তেওঁৰ চেহেৰা তেওঁৰ যিটো মুভমেণ্ট তেওঁৰ যিটো কাৰ্যকলাপ সেইবিলাকতো একদম সন্দেহ কৰিব পাৰে যে তেওঁৰ জিহাদীৰ লগত লিংক থাকিবই পাৰে আৰু তদন্ত হ'ব লাগে সেই ক্ষেত্ৰত বঙালী বৰঞ্চ বঙালী হিন্দুৰ ফিগাৰটো কমি গৈছে কিন্তু বাংলা ভাষা হিচাপে কিন্তু আকৌ ডাবল হৈ গৈছে তাৰমানে এতিয়া মুছলমান মানুহে অসমত বাংলা ভাষা লিখা আৰম্ভ কৰিলে আৰু আপুনি চাব 2001 চনত বাংলা ভাষা আৰু বাঢ়ি যাব অসমত কাৰণ তেওঁলোকে এতিয়া গোটেই বাংলাদেশী মুছলমানসকলে বাংলা ভাষা হিচাপে লিখিব মইতো বাংলাদেশী মানে ফৰেন নেশ্যনেল বিদেশী তেওঁলোকৰ বিৰুদ্ধে কৈছোঁ মই ৰোহিংগীয়া ভাৰতীয়টো নহয় তেওঁলোকে বিদেশী মই বিদেশীৰ এগেইনষ্টত মাত মাতিছোঁ কিন্তু আমাৰ দেশী অসমীয়াসকলে কিয় জাঙৰ খাইছে যিসকল মুছলিম এম এল এসকল আছে তেওঁলোকেতো জাঙৰ খাব নালাগিছিল বাংলাদেশৰ মূলৰ মুছলমানসকল তেওঁলোকৰ এটা ডিজাইন আছে তেওঁলোকে এতিয়াও ডুৱেল চিটিজেনশ্বিপ মেইনটেইন কৰে মই অলপতে গৈছিলোঁ ঢাকাত মই গৈছোঁ চিলেট জিলাত মই চাই আহিছোঁ যে দে মেইনটেইন এ ডুৱেল চিটিজেনশ্বিপ ভাৰতবৰ্ষৰো পাছপৰ্ট আছে তেওঁলোকৰ তাত বাংলাদেশৰো পাছপৰ্ট আছে আমি বিভাজন কৰি থাকোঁ এওঁ গৰীয়া এওঁ মৰিয়া এওঁ বাংলাদেশী তাহাঁতৰ চিন্তাধাৰা একে তাহাঁতে কেনেকৈ মুছলিম ৰাষ্ট্ৰ কৰিব লাগে মুছলিম ৰাজ্য কৰিব লাগে সেইবিলাকে চিন্তাধাৰা সেইকাৰণে এই সজাগ আমাৰ হ'ব লাগিব চৰ অঞ্চলৰ পুঁজি 100% বন্ধ কৰি দিব লাগে
আমি কিয় চৰঞ্চলত আমি হাজাৰ হাজাৰ কোটি টকা খৰচ কৰি আছোঁ? আমাৰ অসমৰ নিবনুৱা সমস্যা আমি শেষ কৰিব পৰা নাই, আমাৰ ল'ৰা ছোৱালীবিলাকক আমি ভাল উপযুক্ত ব্যৱস্থা কৰি দিব পৰা নাই, আৰু আমি চৰ অঞ্চলৰ কাৰণে হাজাৰ হাজাৰ কোটি টকা বিগত আমি 40 বছৰ ধৰি খৰচ কৰি আহি আছোঁ কিহৰ কাৰণে? তাৰ পৰাহে উৎপত্তি হৈ আছে আপোনাৰ সন্ত্ৰাসবাদ আৰু গোটেই মানে ক্ৰিমিনেল এক্টিভিটিজ। হিন্দু সমাজ যেতিয়া যেতিয়া জাগিছে তেতিয়া তেতিয়াই ভাৰত সুৰক্ষিত আৰু শক্তিশালী হৈছে। সেইকাৰণে অসমৰ ক্ষেত্ৰতো আমি দেখা পাইছোঁ, কোনোবাই ভাবিছিল নেকি আজি 1991 আৰু 1992 যেতিয়া আমি বিজেপি জইন কৰিছোঁ বিজেপি চৰকাৰ হ'ব বুলি? কণ্টিনিউৱাছ প্ৰচেছত যেতিয়া বৃহত্তৰ হিন্দু সমাজ যেতিয়া জাগিছে অসমত তেতিয়া ভাৰতীয় জনতা পাৰ্টি চৰকাৰ হৈছে আৰু সেই শক্তিৰে এতিয়া অসমক সুৰক্ষাৰ কাম আগবাঢ়ি গৈ আছে। হিন্দু সমাজ জাগিছে কাৰণে এতিয়া বিজেপি চৰকাৰ গঠন কৰিব পাৰিছে, শিলাজিতৰ বক্তব্য। শিলাজিত, এয়া সাম্প্ৰদায়িক বক্তব্য নহয়। চাওক, সুপ্ৰীম কোৰ্টে এটা নিৰ্দেশনা দিছিলে যে হিন্দুটো হিন্দুইজম ইজ নট এ ৰিলিজন, ইট ইজ এ ৱে অফ লাইফ। আৰু এটা কথা পাহৰি নাযাব, কাৰণ 1947 যেতিয়া দেশ বিভাজন হ'ল ধৰ্মৰ ভিত্তিত, তেতিয়া ইষ্ট পাকিস্তান ৱেষ্ট পাকিস্তান কিন্তু ইছলাম ৰাষ্ট্ৰ হৈ গ'ল, কিন্তু ভাৰতবৰ্ষৰ 80% হিন্দু থকাৰ বাবে আমাৰ ৰাষ্ট্ৰটো ছেকুলাৰ থাকি গ'ল। মই কৈছোঁ যে যেতিয়ালৈকে হিন্দু পাৰ্চেণ্টেজ মেজৰিটি থাকিব, এই ভাৰতবৰ্ষ ধৰ্ম নিৰপেক্ষ পক্ষ হৈ থাকিব। কালি যদি হিন্দুৰ সংখ্যা যদি 80% পৰা যদি 40% নামি আহে, এয়া মুছলিম ৰাষ্ট্ৰ হ'ব। আৰু সেই ডিজাইনটো আজি অসমৰ ক্ষেত্ৰতে চাই লওক, আজি অসমত 1936 পৰা যেতিয়া সাদুল্লাহ চৰকাৰ আছিলে তেতিয়াৰ পৰা এটা মানে তাহাঁতৰ পৰিকল্পনা আছিল যে কেনেকৈ অসমক মুছলিম ৰাজ্য কৰি পেলাই ইষ্ট পাকিস্তানত লৈ যাব। আৰু 1946 যেতিয়া গণভোট হ'ল, যেতিয়া জেনেৰেল ইলেকশ্যন হ'ল, সেই সময়ত আপুনি নিশ্চয় জানে যে অসমত 108 এছেম্বলি ছিটছ আছিলে, তাৰ মাজতে 31 ছিটছ জয়লাভ কৰিছিল মুছলিম লীগ। আৰু ইভেন কি শিৱসাগৰৰ ছিট, শিৱসাগৰ আপাৰ আছামৰ এটা প্ৰধান ছিট, সেইটোও মুছলিম লীগ জয়লাভ কৰিছিল। তাৰমানে সেই সময়ত মুছলিমসকলে বিচাৰিছিলে যে অসম বাংলাদেশত গুচি যাব, মানে সেই সময়ত ইষ্ট পাকিস্তানত গুচি যাব লাগে। তো মই এইখিনি কি কি বেয়া কথা ক'লো? আই এম স্পিকিং হিষ্ট্রি, আই এম স্পিকিং হিষ্ট্রি, ইতিহাস নহয়, ভালকে পড়ি লব, ভালকে পড়ি লব, ইতিহাসে নাজানে, রাইজে নাজানে, আপনি কি কথা কয়? 1952 সনত যেটো এসেম্বলি ইলেকশন হৈছিল তাত 108টাৰ ভিতৰত 15টা সিট জিকিছিলে, তাত মুছলিম যিসকল প্ৰতিনিধি তেওঁলোকে জিকিছিলে। মই 1946 কথা কৈ আছো, সেই সময়ত যি জাগাত মুছলিম প্ৰতিনিধি জিতি আহিছিলে তেতিয়া আপোনালোকৰ এটা সাম্প্ৰদায়িক ব্যক্তি অসমত নাছিলে, যাৰ কাৰণে অসমত জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে এখন চৰকাৰ বনাবৰ কাৰণে ভোট প্ৰদান কৰিছিল। আপোনালোকে AIUDF কিয় বনাইছে? AIUDF 2010 কথা নহয়, শিলাদিত্য দেৱক মই এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ, এইটো সকলো অসমীয়া মানুহৰ এটা প্ৰশ্ন। আপুনি কিন্তু ইয়াত খিলঞ্জীয়া মুছলমানক সম্পূৰ্ণৰূপে সন্দেহৰ আৱৰ্তন আনিছে। আপোনাক কোনে অধিকাৰ দিলে অসমৰ খিলঞ্জীয়া মুছলমান, যিসকলৰ বেছিভাগে অসমৰ থলুৱা জনগোষ্ঠী আছিল, তেওঁলোকে কনভাৰ্টেড হৈছে, সেই খিলঞ্জীয়া মুছলমান গৰীয়া মৰিয়া আপুনি উচ্চাৰণ কৰিছে, গৰীয়া মৰিয়া আৰু মিয়া মুছলমান একেলগ হৈ ষড়যন্ত্ৰ কৰিছে বুলি কৈছে, আপোনাক এই অধিকাৰ কোনে দিলে? ষড়যন্ত্ৰ বুলি দুই নম্বৰ কথা শুনক, কৈছে আপুনি প্ৰথমতে আপুনি মিছা মাতিছিলে, জাঙৰ খাইছে কিয়? দুই নম্বৰ কথা শুনক, মই তো মুছলমান নহয়, কমল মেধি, মই মুছলমান নহয়, কমল মেধি, কমিউনিষ্ট, কমল মেধি, কমল মেধি, কৈছে মই কমিউনিষ্ট, আপনি পার্টি কথা কমলা দিয়ক, আপনি আপনি পার্টি কমল মেধি, কমল মেধি, কমল মেধি, আপনি কি দেবা অখিল গগৈ? মোলৈ ফোন আহিছে আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱা। পৰেশ বৰুৱাই কিছু কথা ক'ব বিচাৰিছে, পৰেশ বৰুৱাৰ সৈতে আমাৰ ফোনত যোগাযোগ হৈছে। হয় বৰুৱাদেৱ, আপুনি কি ক'ব বিচাৰে? গোটেই বস্তুটো এনেকুৱা ধৰণে অসমত ধৰিছে, বিশেষকৈ ৰাজনীতিৰ হয় শুনি আছো, এই যোৱা কেইবছৰমান কেইবছৰমানৰ পৰা অসমৰ জলবায়ু এনেকুৱা ধৰণে দূষিত হৈছে, খুবেই মানে শংকিত হ'ব লগা পৰিছে। অসমৰ যিটো পুৰণিকলীয়া যিটো ঐক্য সম্প্ৰীতি, বিভিন্ন জনজাতি বা বিভিন্ন ভাষা মাজত যিটো ভাষা ভাষালম্বীৰ মাজত যিবিলাক সম্প্ৰীতি আছিলে, আজি সম্প্ৰীতিটো যি ধৰণে বিনষ্ট কৰিবলৈ বিচাৰিছে, ইয়াৰ বিচৰাসকল আমি প্ৰথমে চিনাক্তকৰণ কৰিব লাগিব। আজি কোনে কৰিছে? সেইসকলৰ মাজত সেইসকলৰ মাজত শ্বাহ আলম বা শিলাদিত্য আছে নেকি? এইটো কাৰণে মই ক'ব খুজিছো, ইয়াৰ মূলতে দায়ী কোন?
আজি এই ধরনের যে মানে আকাশত এনেকা ধরনের বিষ বাষ্প যোগে বিয়পায় বিয়পাবলে ধরেছে, এই কুস্তিটো কোন? এই কুস্তিটো হয়েছে ধুরন্ধর রাজনীতি নেতা অকল। এই রাজনীতি নেতা অকল কেবল অকল মানে এটা রাজনীতি দলই নহয়, ইয়াত এটা এনে রাজনীতি দল আছে যখন ধর্ম বিশ্বাস করে, যখন রাজনীতি বিশ্বাস করে, এনেকা সকল নেতার দ্বারাই তো আজ বিয়পায় আছে। প্রথমে আজি এই সুবিধাটা ইজনের পিছন ইজনকে কিয় সুবিধা লোক পাইছে এই ধুরন্ধর রাজনীতি নেতা বিলাকে? ইয়ার কারণটা হয়েছে ভারতবর্ষত যেতে হিন্দুর হিন্দুত্ববাদী রাজনীতি করব লৈছে, ইয়ার দ্বারাই এনেকা ধরনের বাতাবরণ বিয়পাই দিছে অকল অসমতে নয় গোটেই ভারতবর্ষত। যেটা সেই ভারতবর্ষ আহি আহি অসমত পাইছেহি, হ্যাঁ প্রথম আপনি চক যেতে অসমত বিজেপি গভর্নমেন্ট আহিলে তিয়া এখিনি সংখ্যালঘু এনেকা ধরনের উত্তেজিত করেছে, সংখ্যালঘু মানুষের কিছু ধুরন্ধর তাতে আকো কিছু ধুরন্ধর রাজনীতি নেতা আছে সংখ্যালঘু দলতো, এই সংখ্যালঘু দল দলের যা নেতা আছে স্বাবলম্বী যা নেতা আছে এই নেতা বিলাকে আকো এই তেনকা বিলাক মন্তব্যক ওয়েলকাম জানাইছে, ওয়েলকাম জানাই আর তার বিরুদ্ধে এনেকা ধরনের বক্তব্য রাখিছে। প্রথমে বিজেপি আরম্ভ করলে ভারতবর্ষ নমাই আনলে আর বিজেপি যেটা সরকার গঠন হল তারপর কিছু বিজেপি নেতায় এনেকা ধরনের উদ্ভট মন্তব্য দিছে সংখ্যালঘু টার্গেট করে করে চাব সংখ্যালঘু প্রত্যেক সংখ্যালঘু মানে মুসল ইসলাম ধর্মীয় মানুষ মানে বিরোধী নয় কারণে বহু অবদান রাখি গেছে, সেই কথাটা জানা বিজেপিয়ে জানা প্রয়োজন। কিন্তু এটা সেই বিজেপির যা বক্তব্য যা সাম্প্রদায়িক সংঘর্ষ হওয়া প্রায় নিশ্চিত হওয়া তেনকা বিলাক মোহন ভাগবতে কই গল, তুগারিয়া কই গল, হিলাদিত্য মাঝে মাঝে তেনেকা দিছে, মৃণালে দি গেছে, তেনেকা বহুজনে দি গেছে এই মন্তব্য, এইবিলাকের উপর তেনেকা ধরনের কোনো একশন লওয়া নাই। আজি এই একশন নোলার কারণে সংখ্যালঘু ধুরন্ধর নেতা বিলাকে পাইছে, সেইকারণে কইছো আমার যাকে এই এই মানে সম্প্রদায়িক এইবিলাক যা বিষপাপ বিয়পা যা রাজনৈতিক নেতা আছে সকলকে কেনেকৈ আমি বাঁধিব পৰা যায়, কেনেকৈ ইহঁতক এই ইলেকশন প্রক্রিয়া বিলাকত অধিক সময় দিব নোৱাৰি, মোৰ সময় কম আছে, বহুত বহুত ধন্যবাদ আপুনি এইখিনি বক্তব্য আমাৰ অনুষ্ঠানৰ জৰিয়তে পোনে পোনে টেলিফোন যোগে জনোৱাৰ বাবে পৰেশ বৰুৱাডাঙৰীয়া বহুত বহুত ধন্যবাদ। হয় পৰেশ বৰুৱা যি বক্তব্য কৈছে হয় তাৎপৰ্যপূৰ্ণ কথা, এনেধৰণৰ বক্তব্যক লৈ যথেষ্ট বিতৰ্ক সৃষ্টি হৈছে, কমল মেধি আপুনি কি ক'ব বিচাৰে? না পৰেশ বৰুৱা ডাঙৰীয়াই সঠিকভাৱে এই কথা কৈছে যে কিছুমান ৰাজনৈতিক নেতাই অসমখনক এতিয়া পুনৰবাৰ খণ্ড বিখণ্ড কৰিব বিচাৰিছে কেৱল নিজৰ ৰাজনৈতিক স্বাৰ্থ সিদ্ধিৰ কাৰণে অসমখনক ভাগ ভাগ কৰি ধৰ্ম কিন্তু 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 শিলাদিত্যই বাৰে বাৰে কৈছে যে তেওঁ ভাৰতীয়ৰ হৈ কথা কৈ আছে, কিন্তু বাংলাদেশী শিলাদিত্য দেৱৰ আগৰ কথাখিনি মই তেখেতে যি ধৰণে কৈছে মই তেনেকৈ বুজিছিলোঁ, কিন্তু এতিয়া তেখেতৰ যিটো বাইট আপোনালোকে দেখুৱালে তাততো স্পষ্টভাৱে তেওঁ খিলঞ্জীয়াক আক্ৰমণ কৰিছে, অসমীয়া জাতিৰ অভিভাৱকৰ দৰে তেখেতে অসমীয়া জাতিৰ সংখ্যালঘু সংখ্যাগুৰু কথা কৈছে। মই শিলাদিত্য দেৱক মই এটা কথা প্ৰশ্ন কৰিব বিচাৰিছোঁ, অসমৰ মিয়া মুছলমান এলেকাও মই ঘূৰিছোঁ আৰু যিসকলৰ বঙালী লোক বসবাস কৰা বঙালী অধ্যুষিত অঞ্চলবিলাকো মই ঘূৰিছোঁ, কিন্তু দুৰ্ভাগ্যজনকভাৱে অসমৰ মিয়া মুছলমানৰ বিষয়ে তেখেতে ভুল কথা এটা কৈছে, অসমৰ মিয়া মুছলমান মানুহে অসমীয়া ভাষা শিকিছে, অসমীয়া ভাষা পঢ়িছে, অসমীয়া মাধ্যমত পঢ়ে, কিন্তু বঙালী যিখিনি হিন্দু যি বঙালী হিন্দু সকলো নহয় কিন্তু বেছিভাগ বঙালী হিন্দুৰ ক্ষেত্ৰতে মই দেখা পাইছোঁ তেওঁলোকে কোনো পধ্যে অসমীয়া ভাষা গ্ৰহণ নকৰে, চাৰিজন মানুহ লগ লাগিলে তেওঁলোকে বাংলা কথা আৰু বাংলা তেওঁলোকে উল্টাই এইখিনি মুছলমান মিয়া মুছলমানক তেওঁলোকে দোষাৰোপ কৰি শিলাদিত্য দেৱে ক'ব খুজিছে যে বাংলা ভাষাটো
মানে সংখ্যাগুরু হওয়ার কারণে মিয়া মুসলমান খিনি দায়ী। মিয়া মুসলমানে যে প্রথমবার 51তে ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছে শিলাদিত্য ডাঙরিয়া এবার কইছে কোনবা মই দেখিছো আজি বোধহয় কৈছে যে তেওঁলোকে অসমীয়া ভাষা কয় বাবে আমি একদম সাংঘাতিক অসমীয়া বলে ভাবি লৈছো কিন্তু তেওঁলোক অধিক অসমীয়াতকে অধিক তেওঁলোকে অসমীয়া হবলৈ চেষ্টা কৰা নাই আজি অসমীয়া হবলৈ চেষ্টা কৰিব বিচাৰিছিল শিলাদিত্য কি গলে আপুনি কৈছিল যে অসমীয়া ভাষাত তেওঁলোকে কথা কয় যদিও আচলতে তেওঁলোকে অসমীয়া ভাষা সংস্কৃতিৰ সৈতে জড়িত হ'ব নোৱাৰে নিখোজে মুছলমানসকলে নাই নাই মইতো এইটোৱে একদম স্পষ্টভাৱে ক'লোঁ যে প্ৰথম কথা যে কমল মেধিয়ে যে কৈছে যে বঙালী মানুহে অসমীয়া অমুক তমুক বেছিভাগে সকলোৱে নহয় নহয় একচুৱেলি হোজাই আহিলে গম পাব যে অসমীয়া মিডিয়াম স্কুলত এতিয়া বঙালী ল'ৰাবিলাক ছোৱালীবিলাক পঢ়ে বৰঞ্চ অসমীয়া মানুহৰ ল'ৰা ছোৱালী এতিয়া মানে কনভেণ্ট স্কুলত পঢ়ি আছে এইবিলাক এইবিলাক তৰ্কত নাযাওঁ আৰু সবচে ডাঙৰ কথা হ'ল কি ভাষা বদলিব পাৰে ধৰ্ম বদলি নাযায় কিয় আজি মই অসমীয়া কথা পাতোঁ মই কাশ্মীৰত গ'লে কিন্তু মই অসমীয়া কথা পাতিলে কাশ্মীৰীয়ে বুজি নাপাব আৰু তাতে গৈ মই হয় হিন্দীত পাতিব লাগিব বা উৰ্দুত পাতিব লাগিব ইংলিছত পাতিব লাগিব মই যদি মেঘালয়ত যাওঁ তাতে গৈ যদি মই অসমীয়া পাতোঁ তেওঁলোকে বুজি নাপাব তো ইংলিছ বা হিন্দীত পাতিম কিন্তু মই কাশ্মীৰত গ'লে মই মুছলমান হৈ নাযাওঁ মই মেঘালয়ত গ'লে মই খ্ৰীষ্টান হৈ নাযাওঁ মোৰ ধৰ্ম একেটাই থাকিব মোৰ কথাটো হৈছে কি যে ভাষা বদলিব পাৰে অলপ চলপ কিন্তু ধৰ্মটো একে থাকি যায় তো এইকাৰণে এই বস্তুটো আমি মুছলিম মানুহৰ পৰা শিকিব লাগে এটা ভাল গুণ আছে মুছলিম মানুহসকলৰ তেওঁলোকৰ ভাষাভিত্তিক ৰাজনীতি নকৰে তেওঁলোকে ধৰ্মভিত্তিক ৰাজনীতি কৰে তেওঁলোকৰ মানে আপুনি জানিব যে গোটেই বিশ্বত এতিয়া বিজেপিয়ে কি ভিত্তিক ৰাজনীতি এইকাৰণে বিজেপি ডেভেলপমেণ্টৰ ৰাজনীতি কৰে বিজেপি ডেভেলপমেণ্টৰ ৰাজনীতি কৰে সেইটো হ'ল বিজেপি দল হয় বিশ্বৰ ভিতৰত আটাইতকৈ বেছি ধৰ্মভিত্তিক আৰু এআইডিএফ কি কৰে আপোনাক এই ক্ষেত্ৰত মই প্ৰত্যাহ্বান জনাওঁ এআইডিএফ কি কৰে বলক অসমৰ কোনখন চৰত যায় তাত আপুনি যি কৈছে চৰত জাহাজীৰ প্ৰশিক্ষণ চলে চৰ ডেভেলপমেণ্টৰ উন্নয়নৰ যি পুঁজি বন্ধ কৰি দিব লাগে আপোনাক মই এইখন মঞ্চৰ পৰা প্ৰত্যাহ্বান জনাইছো শুনক মোৰ লগত কোনখন চৰত যায় দেখাওক তাত ক'ত আছে ক'ত জাহাজীৰ প্ৰশিক্ষণ আছে তাত দেখাওক অসমত যিসকল বাংলাদেশী মুছলমান আছে তেওঁলোকে হাৰে গিয়েটোৱে অসমীয়া আপোনাতকৈ বেছি অসমীয়া আৰু এই ক্ষেত্ৰত এটা কথা কওঁ আপুনি সততে যিসকল মুছলমানক বাংলাদেশী ৰূপে আখ্যায়িত কৰে আপুনিও কিন্তু এই কথাটো পাহৰি নাযাব আপোনাৰো নাগৰিক আপুনি শাহ আলমৰ বক্তব্যটো আগবঢ়াই লৈছে ইয়াতে আৰু একো চৌবিশ ঘণ্টাৰ ভিতৰত আমি এইখিনি এটা বাণিজ্যিক বিৰতি ল'ব লাগিব বাণিজ্যিক বিৰতিৰ পিছত আমাৰ বিতৰ্ক অব্যাহত থাকিব আমি আৰু কিছু সময়লৈ কথা বতৰা পাতিম আমাৰ আলোচনা অব্যাহত থাকিব কিন্তু বাণিজ্যিক বিৰতি বাণিজ্যিক বিৰতিৰ পিছত প্ৰশ্ন আহিব যে যদিহে অখিল গগৈ গ্ৰেপ্তাৰ কৰিব পাৰে তেতিয়া শ্বাহ আলমক কিয় গ্ৰেপ্তাৰ কৰা নহয় আৰু যদিহে শ্বাহ আলমক গ্ৰেপ্তাৰ কৰা নহয় তেনেহ'লে আমি বুজিম নেকি AIDF আৰু বিজেপিৰ মাজত কিবা গোপন বুজাবুজি আছে কথা পাতি আছোঁ শ্বাহ আলমৰ বক্তব্যক কেন্দ্ৰ কৰি যে AIDFৰ এই নেতাজনে গোৱালপাৰা এখন সভাত বদৰুদ্দিন আজমলৰ কাষতেই যথেষ্ট বিতৰ্কিত মন্তব্য কৰিছে শ্বাহ আলমৰ বক্তব্যই যথেষ্ট বিতৰ্কিত মন্তব্য নহয় ইয়াৰ পূৰ্বেও শিলাদিত্যৰ দৰে ব্যক্তিও বিভিন্ন সময়ত বিতৰ্কিত মন্তব্য কৰি আহিছিল এই অনুষ্ঠানৰ মাজতেই কিছু সময়ৰ আগতে আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই ৰাজ্যখনত এনেবোৰ ৰাজনৈতিক নেতাই পৰিস্থিতি বিগবাস্প বা বিষময় কৰিছিলে বুলি মন্তব্য কৰিছিল যিটো সময়ত ৰাজ্য চৰকাৰৰ ফালৰ পৰা অখিল গগৈৰ দৰে নেতাক গ্ৰেপ্তাৰ কৰা হৈছে কৃষক মুক্তিৰ আজি তিনিজনকৈ নেতাক গ্ৰেপ্তাৰ কৰা হৈছে মাদানীৰ কাষত বহাৰ বাবে হীৰেণ গোহাঁই মঞ্জিত মহন্ত হায়দৰ হোছেনৰ দৰে সোধপোছ কৰা হৈছে সেই সময়ত শ্বাহ আলম বা শিলাদিত্যক সোধপোছ বা গ্ৰেপ্তাৰ নকৰে কিয় সেই এটা প্ৰশ্নৰ বিষয় এটা প্ৰশ্ন হৈছে শ্বাহ আলমৰ বিষবাস্প বিয়পাৰ উদ্দেশ্য কি আমরা
এই মুহূর্তত আমাৰ লগত টেলিফোন লাইনত আছে শ্বাহআলম। শ্বাহআলম ডাঙৰীয়া, আপোনাৰ বক্তব্যক লৈ ইতিমধ্যে যথেষ্ট বিতৰ্কৰ সূচনা হৈছে। ইতিমধ্যে আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই কৈছে যে শিলাদিত্য আপোনাৰ দৰে নেতাই বাবে ৰাজ্যৰ পৰিস্থিতি বিষম হৈছে। আপুনি কি ভাবে, আপুনি শিলাদিত্যৰ বক্তব্য প্ৰসংগত আপুনি কি কয়? নহয়, মোৰ এই বক্তব্যটো তেওঁলোকৰ ৰেফাৰেঞ্চতে হয়তো কিছু কথা আহিছিলে। যদি মোক যদি গ্রেপ্তার করব লাগে, মাননীয় পরেশ বৰুৱা সাহেবে যদি কৈছে, তেওঁলোকৰ গোটেই কেইটা আগত গ্রেপ্তার করে লোক, মই গ্রেপ্তার হম, মোৰ কোনো আপত্তি নাই। তেওঁলোকক গ্রেপ্তার করক। কাক কাক গ্রেপ্তার করব লাগিব? যিকেইটা কথা কলে, শিলাদিত্যৰ পৰা আদি করে টগৰীয়াৰ পৰা আদি করে কেইবাটাও নাম কৈছে। হয়, আৰু এই ধৰণৰ বক্তব্যৰ প্ৰৱণতা কেতিয়াৰ পৰা আহিল? যেতিয়া বিজেপি গভৰ্ণমেণ্ট চেণ্ট্ৰেলত আহিছে, বিজেপিৰ সৃষ্টিৰ পিছৰ পৰা এনে ধৰণৰ কমিউনেল বক্তব্য বিভিন্ন পলিটিকেল পাৰ্টিত আহি গৈছে। আৰু স্পেচিয়েলি ইউডিএফটো ক'ব নালাগে আৰু বিজেপি ক'ব নালাগে। ইউডিএফ কমিউনেল দল, বিজেপি কমিউনেল দল। ঠিক আছে, আপোনাৰ সম্বিত আজিহে ঘূৰিল নেকি? জহিৰুল ইছলাম, শিলাদিত্যৰ দৰে নেতাই আপোনালোকৰ নাগৰিকত্বক লৈ প্ৰশ্ন উত্থাপন কৰে যে আপোনালোক সঁচাকৈ ভাৰতীয় হয়নে বাংলাদেশী হয়, সেই বিষয়ে তেওঁলোক প্ৰশ্ন উত্থাপন কৰে। আপুনি শিলাদিত্য কিবা ক'ব? শিলাদিত্য ডাঙৰীয়াক মই প্ৰথমতে জহিৰুল ইছলাম তাৰ আগতে শ্বাহআলমকো সুধি লৈছোঁ একেটা প্ৰশ্ন। শ্বাহআলম, হেল্ল'। শিলাদিত্য ডাঙৰীয়াই আপোনালোকৰ দৰে নেতাক ভাৰতীয় নহয় বাংলাদেশী বুলি বিভিন্ন সময়ত ক'ব বিচাৰে, আপুনি শিলাদিত্য প্ৰসংগত কিবা ক'ব? নহয়, তেখেততো যিবিলাক দিয়ে অবাস্তৱ কথা দিয়ে, আচলতে প্ৰত্যেকেই কোনো না কোনো মূলৰ পৰাই আহিছে। অসমত বিভিন্ন মূলৰ মানুহেই আছে, আমি কোন মূলৰ মানুহ সেইটো কথা নহয়। কিন্তু ভাৰতবৰ্ষৰ আইনে আমাক এই দেশত ভাৰতীয় নাগৰিক কৰিছে। ঠিক আছে, আমাক কিয় বাংলাদেশী বা বিদেশী আমাক কিয় ক'ব? ঠিক আছে, কিন্তু শিলাদিত্য ডাঙৰীয়া, মই যাম শ্বাহআলম ডাঙৰীয়া, শ্বাহআলম ডাঙৰ, কিন্তু শিলাদিত্য ডাঙৰীয়া আপোনাৰ নাগৰিকত্বক লৈ সন্দেহৰ প্ৰশ্ন উত্থাপন কৰিছে আমাৰ পেনেল ইয়াত উপস্থিত থকা দুজনকৈ ব্যক্তিয়ে, জহিৰুল ইছলাম আৰু কমল মেধি। আপুনি কিবা ক'ব? চাওক, মই এজন হিন্দু ব্যক্তি আৰু ভাৰতবৰ্ষ মোৰ ৰাষ্ট্ৰ। ভাৰতবৰ্ষৰ সংবিধানে ডিচিশ্যন ল'ব মই বিদেশী নে স্বদেশী। তেনেহ'লে কিয় আপুনি আৰু কিয় আপুনি ক'ব যে 97% মুছলমানে বাংলাদেশী বুলি ক'বলৈ আপোনাৰ কি অধিকাৰ? আকৌ মানে কথাখিনি ঘূৰাই নিদিব। মই কৈছোঁ যে বাংলা স্পিকিং মুছলিম 97% মানে বাংলাদেশী বুলি সন্দেহ কৰা যাব পাৰে। আৰু আইনে কোৱা নাই, সেইটো আইনে কোৱা নাই, আপোনাক কোনে কৰিব পাৰে? মই 3% এৰি দিছো, 3% মানুহে হাত দাঙিলে গম পাই যাব কিমান সংখ্যা হয়। আপোনাকো সন্দেহ কৰিছে এতিয়া, তাতে আপোনাৰ 4-5 লাখ মানুহ আছে, 4-5 লাখটো মই এৰি দিছো। কমল মিডিয়াতে আপোনাক সন্দেহ প্ৰকাশ কৰিছে, সেইকাৰণে এতিয়া যে শ্বাহআলমে কলে বা যোনে ভাবি আছে যে মই তেওঁলোকক কৈছো, মইতো তেওঁলোকক কোৱা নাই। সকলোৱে কিয় ভাবি আছে যে মোক বাংলাদেশী বনাই দিলে? মইতো কাকো, আমাৰ যিসকল অসমীয়া কথা কয়, যোনে নিজক অসমীয়া খিলঞ্জীয়া বুলি ভাবে, মই তেওঁলোকক কোৱা নাই। তো তেওঁলোকে জোৰ জবৰদস্তি নিজে নিজে বাংলাদেশী বুলি কিয় সাব্যস্ত কৰিব বিচাৰিছে? তেওঁলোকে কিয় জোৰ জবৰদস্তি 97% সোমাই যাব বিচাৰিছে? তেওঁলোকে সেই 3%ৰ ভিতৰত কিয় নাথাকে? মই সেইখিনি ক'ব বিচাৰিছো। এতিয়া কথাটো হ'ল, হয় এইটো জানিব লাগিব, কথা হিষ্ট্ৰী জানিব লাগিব। কাৰণ মোৰ দেউতা বা মোৰ গ্ৰেট গ্ৰেণ্ড ফাদাৰ্ছ বা ফ'ৰ ফাদাৰ্ছ, তেওঁলোকে চিলেট জিলাৰ পৰা আছিল। এতিয়া চিলেট জিলা, চিলেট জিলাটো ক'ত আছিল? ফৰ পাষ্ট 100 ইয়াৰ্ছ অসমত আছিল। ব্ৰিটিছে অহাৰ পাছতে চিলেট জিলাটো সোমাই দিলে আপোনাৰ অসমত ৰেভিনিউ জেনেৰেশ্যনৰ কাৰণে, আৰু সেই ভূমিৰ পৰা আজি মোৰ জন্ম। আৰু এটা ডাঙৰ ব্লাণ্ডাৰ কংগ্ৰেছ কৰি থৈ গৈছিলে, আমাৰ কংগ্ৰেছৰ মুখপাত্ৰ ইয়াত আছে, তেওঁ হয়তো স্বীকাৰ নকৰিব। সেই সময়ত যদি চিলেট জিলাত যে দি দিলে ইষ্ট পাকিস্তানক, সেইটো এটা ডাঙৰ ব্লাণ্ডাৰ কংগ্ৰেছে কৰিছিল সেই সময়ত। কাৰণ জমি মাটি দি দিলে, কিন্তু মানুহখিনিতো থাকি গ'ল, আজি ময়ো থাকি গ'লো ইয়াতে, মোৰ দেউতা থাকি গ'ল ইয়াতে, আজি সেই তাত লাইবিলিটিটো আৰু বেছি ল'লে অসমত। আজি সেই লাইবিলিটিটো পুনৰ এবাৰ স্পষ্ট কৰক, মানে কংগ্ৰেছে এইটো ডাঙৰ ব্লাণ্ডাৰ কৰিলে যে চিলেট জিলাটো অসমৰ পৰা দিব নালাগিছিল। কাৰণ চিলেট জিলাটো বহুত ৰিচ,
তাতে ইমান ভাল ভাল টি গার্ডেন্স, বাকি মানে তাত ফসল ইমান ভাল, আর হিন্দু তেতিয়া বহুত বেশি আসলে তাত। কিন্তু কি হল আলটিমেটলি সিলেট জেলাটো ইস্ট পাকিস্তানক দি দিয়ার কারণে বা আজির যে বাংলাদেশ আর এই একটা ইসলামিক রাষ্ট্র তাতে হিন্দি কোনো থাকিব নোৱাৰিলে। আলটিমেটলি লাভ কি হল, যেটু কংগ্রেসে ভাবিছিল যে সিলেটি মানুষখিনি খেদি দিলে রাজনৈতিক কিছু মুনাফা পাব, সেই মুনাফাটো নাপালে সিলেটি হিন্দুখিনি তো আকো সোমাই আহিল অসমত, তে লাইবিলিটিটো বেছি লবলগিয়া হল মাইনাস দা ল্যান্ড। এটো শিলাদিত্যৰ বুৰঞ্জী, এটো শিলাদিত্যৰ বুৰঞ্জী। কিন্তু কথা বুৰঞ্জীটো আপোনালোকে বনাইছে না কংগ্রেসে বনাইছে, এটো আপুনি বিগত 70 বছৰ আপুনি বিক্ৰী কৰিছে, আপুনি শিলাদিত্যৰ বুৰঞ্জী আপোনালোকৰ পৰা শিকিছো, আপুনি সিলেটি ভালকে পঢ়ি লওক। শুনক, সিলেট জেলাটো অসমত আছিল না নাই? আসিল আসিল তো মই ভূমিপুত্র হয় না নহয়? অর্থাৎ সিলেট জন্ম হওয়া সিলেট মানে আপনি কবে কইলে যেতিয়া তো আরো বহুত মানুহ আছে আর মেধি ডাঙরি, মেধি ডাঙরি আপনি কলে যে মই বাংলাদেশী বলি কলে, এতিয়া আরে বাংলাদেশ পূর্ববঙ্গে শুনক, আপনি সিলেট আপনি কই পড়া আহিল, আপনি যেটু ইতিহাস কইছে অলপমান বিকৃত করে অর্ধ সত্য একটা বুরঞ্জি আপনার নিজের সুবিধা মতে কইছে, এটা শিলাদিত্য বুরঞ্জি বলে যে সিলেট জেলা খন যেটা বাংলাদেশের লগত লগ হই গলো, না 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 তারপর আপনারা এক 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 এতিয়া বক্তব্য দেখি এনেকুৱা লাগিছে, আজি ষ্টুডিঅ'ত যদি মই জাভেদ মিয়াদক মাতি দিলো হয় তেওঁ ক'লে মই ভাৰতীয়, জাভেদ মিয়াদে বা বেনজিৰ ভূত কিন্তু সেই বুৰঞ্জী আমাৰ কাৰণে সুখকৰ নহয়, দেশ বিভাজনৰ যি সেই ভয়ংকৰ স্মৃতি সেইবিলাক আমি সেই বুৰঞ্জী আমি সকলোৱে পঢ়িছো, এতিয়া সেই নেতিবাচক বুৰঞ্জীক আমি সন্মুখলৈ তুলি ধৰাৰ কি অৰ্থ আছে? এতিয়া এতিয়া ঘটনাটো হল দেশ বিভাজন ধর্ম ভিত্তিক হব না লাগে, বহুত বেয়া কথা হয়েছে, সেই কথা কিন্তু আমি কথাটুক সর্বিত সর্বন করে আকো নতুন ধরনের মানুষখিনি উদ্বেলিত করে ধরার কোনো দরকার নাই, হয় ধর্ম থাকিব, মই হিন্দু পরিয়ালৰ পৰা আহিছো ধর্ম থাকিব, কিন্তু ঘটনাটো হল ধর্মটো আপনি শিলানিত্য দেবে একটা ভয়ঙ্কর কথা অলপ আগতে কৈছিলে আপনি এরাই থৈ গল, তেখেতে কৈছে যে ধর্মর কথা যেতিয়া আহিলে ভাষার কথা যেতিয়া আহিলে যে বাংলাভাষী মুসলমানের কথা কলে বাংলাভাষী হিন্দুর কথা কলে কই কলে যে বাংলাভাষী যদি বাঙালি হিন্দু বাড়িও যায় কিন্তু তেও কৈছে যে ধর্মত আমি এক, তারমানে অসমীয়া জাতীয়তাবাদটো তেখেতে ধর্মর ভিত্তিত এটা গঠন করিব বিচাৰিছে, যেটো কথা মই ভাবো যে অসমর ভবিষ্যৎ ইতিহাসের কারণে একটা ভয়ঙ্কর অখনি সংকেত হবো, ধর্মর ভিত্তিত যদি অসমর জাতীয়তাবাদটো গড়িবলৈ যোৱা হয় তেতিয়া ভয়ঙ্কর হবো। ইতিমধ্যে ইতিমধ্যে অসমর বুরঞ্জী আমিও পড়িছো, অসমর বুরঞ্জীত ইয়ার আগতে অসমর বর্ণ হিন্দু বুরঞ্জী আমার রাজনীতিবিদ আর বুদ্ধিজীবী অসমর বহু জনজাতিবিলাক আমার পৰা দূরলে ঠেলি পঠিয়ে দিলে, এতিয়া সেই বুরঞ্জী আমি বৃহত্তর অসমীয়া জাতীয় জীবনের কারণে একটা নেতিবাচক বুরঞ্জী, রাজনীতি থাকিব ধর্ম থাকিব, বারে বারে একটা কথা কম যে ধর্ম থাকিব রাজনীতিও থাকিব কিন্তু ধর্ম রাজনীতির কেন্দ্রীয় বিষয় হব নালাগে। ঠিক আছে, এটা মই মূল বিষয়ের পৰা আঁতৰি আহিছো, আকৌ মই যাচ্ছো শিলাদিত্য আছে, শিলাদিত্য ডাঙরিয়া কি বিচাৰে, শাহ আলমক কালি পরিভিত আরক্ষে গ্রেপ্তার করব লাগে আর আপনাকে খুদপোষ করব লাগে, 100% মানে শাহ আলমক গ্রেপ্তার করব লাগে ন্যাশনাল সিকিউরিটি অ্যাক্টর আধারত, কারণ তেও ভারতীয় নাগরিক সকলের বিষয়ে মানে যে মন্তব্য করেছে এইটো গ্রহণযোগ্য নহয়, আর আপনার আর মই ভারতীয় নাগরিকর বিরুদ্ধে একো কোৱা নাই, মই বিদেশীর বিষয়ে কৈছো, তো এই কারণে সংবিধানত বিদেশীর বিষয়ে কব পাৰো, আপুনি আমুলিল আৰু হাজারবার কৈ থাকিম, মই মানুহ সজাগ কৈ থাকিম, অসমীয়া মানুহ সজাগ কৰি থাকিম, বিদেশীর বিষয়ে কলে আমি বেয়া নাপাও, কারণ এটা এনআরসি হব, এনআরসি কোন শুদ্ধভাবে হলে স্বদেশী আর বিদেশী লিস্ট উলাই যাব, বিদেশীখিনি বিতরণ করা হব আর স্বদেশীখিনিয়ে ভালদরে নাগরিকত্ব পাই ইয়াত শান্তিৰে জিয়াই থাকিব, তাত আমার কবলগীয়া একো নাই, কিন্তু সেই রেফারেন্সত আপনি অসমৰ খিলঞ্জীয়া মুসলমানক যে আপনি কলে আপনি তো নিজে বাইটত কলে, এইটো তো ভয়ঙ্কর কথা, আপনি এইটো তো তারপর মই কৈছো নহয় যে এটা একটা স্লিপ অফ টাং আছে, আকো যেন দেখাই থাকে আজি আপনি কলে এই প্রশ্ন আগতে কৈছো, ঠিক আছে ঠিক আছে, স্লিপ অফ স্টেটমেন্ট দিয়া হইছে আগতে কোয়া হইছে, এক্স্যাক্টলি এক্স্যাক্টলি, শিলাদিত্য স্লিপ অফ টাং ভুলতে উলাই গল, শাহ আলমে আজি কৈছে যে মোৰ ভুলতে কথাটো উলাই গল, শাহ আলমে আজি কি কৈছিল এবাৰ দৰ্শকক দেখুৱাই লব বিচাৰিছো, 26 তারিখত গোৱালপাৰা জিলাৰ সোনাৰীত এখন সভা অনুষ্ঠিত হৈছিল, তাত মই ভাষণ ৰাখিছিলোঁ আৰু এই ভাষণটোলৈ বিতৰ্ক চলিছে আৰু তাত অভিযোগ উঠিছে মই নেকি কমিউনেল বক্তব্য দিছোঁ, মোৰ ভাষণত যদি কোনো ধৰণৰ কমিউনেল বক্তব্য বা কমিউনেল কথা প্ৰকাশ পাইছে মোৰ এইটো ইচ্ছাকৃত নাছিল, অনিচ্ছাকৃতভাৱে যদি কোনো কথা প্ৰকাশ পাইছে আৰু এই কথা যদি কোনো দল সংগঠনক আঘাত সানিছে তাৰ বাবে মই চৰি আৰু মই মোৰ বক্তব্যটো উঠাই নিছোঁ।
শিলাদিত্যই সরি বলে কলে ওকে, শাহ আলমে সরি বলে কলে ওকে, কিন্তু অখিল গগৈ সরি কবলে সুযোগ দিয়া নহল, লগে লগে জেললে পঠিয়ে দিয়া হল, আজি সরি কবলে সুযোগ দিয়া নহল কৃষক মুক্তির নেতাসকল। তার মানে কি, এটা সরকারখনে দুর্নীতির বিরুদ্ধে জিরো টলারেন্স বা শূন্য সহনশীলতার কথা কয়, এটা যখন মুখ মেলে বিরুদ্ধে জিরো টলারেন্স বা শূন্য সহনশীলতা হয়েছে নাকি রমেন বরঠাকুর? না, আপনি হায়দর হুসেন হীরেন গোহাঁই ডাঙরিয়ার কথাও নকলে, মানে সচাকে আচরিত লাগিল যে পুলিশ ইমান ক্ষিপ্র কেস এটা রেজিস্টার গল দিল্লিলে গলগে, কিন্তু আজিও আপনি দেখব থানাত এনেকুৱা ঘটনা ঘটি আছে, আপনি এজাহার দিয়ে পুলিশে কাম নকরে। তো এই রাজনৈতিক উদ্দেশ্য প্রণীত কথা নহয় নেকি, যে আজি তারিখত এই সরকারখনে ভারতবর্ষতে হোক বা অসমতে হোক একটা দমন নীতি সৃষ্টি করবল লৈছে, কারণ তেওঁলোকে এই দমন নীতির যোগেদি এইটাই করব খুঁজছে যে তেওঁলোকে ডেভেলপমেন্ট করব পৰা নাই, এই ডেভেলপমেন্ট করব নোৱাৰি, আমার বিরুদ্ধে যদি কথা কয় আমি রাষ্ট্র সন্ত্রাস নামায় আনিম, এই ধরনের একটা পটভূমি সৃষ্টি করেছে, যার ফলশ্রুতিতেই অখিল গগৈ ডাঙরিয়াক গ্রেপ্তার করা হয়েছে। আর লগতে এইটাও কলো মই যে ধীরেন্দ্রনাথ চক্রবর্তী মুখ্যমন্ত্রীর উপস্থিতি যে বক্তব্য দিলে তাতো ক্ষিপ্র ব্যবস্থা এটা গ্রহণ করা হয়েছে। কমলমধির বিতর্কর অঙ্কদেশলে মই এতিয়া নাযাও, কমলমধিহে এটা কথা কৈছে, তেওঁ এটা কথা কৈছে, কিন্তু তেওঁকো মুখ্য উপদেষ্টার পাতর পর আঁতরাই দিয়া হয়েছে, কিন্তু শেখ আলমক আর হিলাদিত্য দেবর উপর আজি তারিখত ব্যবস্থা কিয় গ্রহণ করা হওয়া নাই, এইটো কমপ্লিট বিজেপির পলিটিক্যাল ডিজাইন। আর অসমত ধর্মীয় উন্মাদনা সৃষ্টি করব খুঁজছে, ধর্মীয় সংঘাতের যোগেদি এই সরকারখন তিষ্টি থাকিবলৈ বিচাৰিছে। কমলমতি, ধর্মীয় উন্মাদনা সৃষ্টি করবো বিচার? না, আমি যাওয়া লোকসভা নির্বাচনত আমি দেখা পাইছো বদরুদ্দিন আজমলে বাঘবর সেঙাত একটা কথা কই দিয়ে, একটা সম্পূর্ণ সাম্প্রদায়িক কথা, আর উজনি অসমত তার প্রতিক্রিয়া হিসাবে মানুষখিনিয়ে একটা এন্টি মুসলমান একটা সেন্টিমেন্ট আহি যায়। তার মানে UDFএ সচেতনভাবে, বদরুদ্দিন আজমলে সচেতনভাবে যে বিজেপি সহায় করেছে এই কথাটা সংবাদ মাধ্যমত বিভিন্ন সময় প্রকাশ হয়ে আছে। আর বিজেপি অপোজিট ডিরেকশন রিয়েকশন আর অপোজিট রিয়েকশনের একটা রাজনীতি বিজেপি আর AIUDFএ করে আছে। মই বারে বারে একটা কথাই কইছো, ধর্ম থাকিব, রাজনীতি থাকিব, কিন্তু ধর্ম রাজনীতির কেন্দ্রীয় বিষয় করে সকাম পুরুষ মহাপুরুষ শ্রীমন্ত শঙ্করদেবে যখন গড়িব বিচারিছিলে, চাউলুং চুকাফাই যখন গড়িব বিচারিলে, ভগদত্ত বীরদত্ত গড়িব বিচারিছিলে, বর তার সতি সন্তানী সকলে যে বর গড়িব বিচারিছিলে, সেই বর জাতীয় জীবনটা থানবান করব না, এইটাই আমার মূল কথা। ঠিক আছে, এটা শাহ আলম ডাঙরিয়া আমার লগত আছে, কাইলৈ শাহ আলম ডাঙরিয়া আপনার ঘরে যদি পুলিশ যায় আরক্ষী থানালে যদি মাতি আনে আপনার যদি কালি গ্রেপ্তার করা হয় আপনি কি কব? শাহ আলম ডাঙরিয়া, শাহ আলম ডাঙরিয়া আকর্ণ সত্যি যোগাযোগ বিচ্ছিন্ন হয়েছে, আমি একটা বাণিজ্যিক বিরতি লাম, বাণিজ্যিক বিরতির পিছনে আমার এই আলোচনা অব্যাহত থাকব। আলোচনা করে আছো শাহ আলমর বক্তব্যক কেন্দ্র করে সৃষ্টি হওয়া বিতর্ক, যে শাহ আলমে বিষুবাষ্প বিয়পলে কোন তেও শাহ আলমে কালি বক্তব্য প্রসঙ্গত কৈছিল যে ভারতবর্ষ 600 বছর ধরে মুসলমানে শাসন করে আছে, কোনো হিন্দুর উপর অত্যাচার হওয়া নাছিল, আর যা 70 বছর মুসলমানের উপর অত্যাচার চলিছে। শাহ আলম ডাঙরিয়া, আপনি ইতিহাস বিকৃত করা নাই নে? হ্যালো, শাহ আলম ডাঙরিয়া আপনি কৈছিল যে 600 বছর মুসলমানের রাজত্ব করেছিল, তেতিয়া হিন্দুর উপর অত্যাচার হওয়া নাছিল, কিন্তু 70 বছরে মুসলমানের উপর অত্যাচার হয়েছে, এই কথা কিমান সত্য? না, এই কথাটা হয়, এই কথাটা মই কৈছো। হয় কি কয় এইটোর উপর? মুগলে হিন্দুর উপর কোনো অত্যাচার করা নাছিল, বাবরি মসজিদ গঠন করা নাছিল, রাম জন্মভূমি মন্দির ভাঙি, এইটো হয় আপনি কয়, কিন্তু হিস্ট্রিতে আমি যেটা হিস্ট্রি করছি, হিস্ট্রি তো এইটো কোনোদিনই পাওয়া নাছিল যে রাম জন্মভূমি কোনো মন্দির ভাঙি বনাইছিল, এইটো তো মই কোনো হিস্ট্রিত পাওয়া নাছিল। হয়, কোনো হিস্ট্রিত পাওয়া নাছিল। ঠিক, বাবরের নামত মসজিদটো নিজে স্থাপন হয়ে গেল? না, মই বাবরে কোনো মন্দির বানাব, জরদস্তি যে মসজিদ বানাইছিল এইটো কোনো হিস্ট্রিত নাই। ঠিক আছে, যা 70 বছর আপনি কব বিচাৰে যে 70 বছর মুসলমানের উপর অত্যাচার হয়েছে, কোট কোট অত্যাচার হয়েছিল, অসমত অত্যাচার হয়েছিল, স্পেশালি অসমত, যিমান দিন ধরে ভারত স্বাধীন হওয়ার পিছর পিছর পরায় অসমর কোনো, আজির দিন লোকে খালি আমি নাগরিকত্বের ইন্টারভিউ দিব লাগিল, অথচ মোর দেউতার জন্ম 1935 সনত গোয়ালপাড়ার জন্ম হয়েছিল, কিন্তু আজিলেকে কেবল নাগরিকত্বের ইন্টারভিউ আমি দি থাকিব লাগিল, আমাকে কেতিয়াও হিস্ট্রিতে থাকিবলে দিয়া নাই। না, আপনি এখন রাষ্ট্রীয় নাগরিক পঞ্জী সঠিক রূপত হওয়াটা নিবিচারে নাকি? আন্তরিকতারে বিচারো মই, এইটো তেনহলে তাক আপনি হ্যারাসমেন্ট বলে কিয় ভাবিছে, হারাশাস্তি বলে কিয় ভাবিছে? এই এনআরসি হ্যারাসমেন্টের কথা মই কোৱা নাই নহয়, এনআরসির হ্যারাসমেন্ট মই কোৱা নাই, এইটো মই আন্তরিকতারে বিচারিছো।
মই আন্তরিকতার বেছি এনআরসি হ্যারাসমেন্ট বলে তো কোনে এনআরসি হব লাগে যে কোনো মূল্যতে এনআরসি হব লাগে তোমার মোর মোর ব্যক্তিগত ইচ্ছা মই কিন্তু মুসলমানৰ পৰ কোন হ্যারাসমেন্ট হৈছে এই যে ডি ভোটৰ নামত ঘরে ঘরে ইনকোয়ারি করি আছে তেওঁলোক যদি কোনো ডাউটফুল আছে তেওঁকে এই আপনার ডি করিব লাগে কিন্তু থানাত বই বই যা ইচ্ছা তাকেই যদি ডি করে বিভিন্ন অধিকারের উপর বঞ্চিত করে এটি যেন হারাশাস্তি না হয় ঠিক আছে গতিকে আপনি ভাবিছে তার মানে আপনি ভাবিছে এক মিনিট এক মিনিট এক মিনিট এক মিনিট তার মানে আপনি কই বিচারে ত্রিশ বছর পিছন আপনার পপুলেশন বেশি পাই যাব বেশি হয়ে যাব তেতিয়া আপনার হ্যারাসমেন্ট নহব সেই কারণে কি আপনার কথাটা এইটা না হয় আমার যে বাংলাদেশে কোয়া হয় আমার যে মানুষ বৃদ্ধি পাই আছে বা বৃদ্ধি হয়ে আছে এই কথাটা মই হিসাব দিছো যে এটা মুসলিম মানুষের ঘর দশজন বারোজন করে সন্তান থেকে একজন হিন্দু মানুষের ঘর চারিজন পাঁচজন করে থাকে গতিকে আমার মুসলিম মানুষের এটু বাড়ি যাওয়া স্বাভাবিক কথা মানে এই মূল শাহ আলমর বক্তব্যর আটাইতকে এই সাম্প্রদায়িক দিকটো এই যে তেখেতে এইমাত্র কৈছে যে আমার আমার তেওঁলোকর আমার সিহতর এই আমার সিহতর তো কত আমি তো বৃহত্তর অসমীয়া জাতীয় জীবন বৃহত্তর অসমীয়া জাতীয় জীবন যি সকল মিয়া মুসলমান মানুহে এতিয়া বিলীন যাব খুজিছে তেওঁলোকক তো কোনো অস্বীকার করা নাই আর হয় মই জানো যে মই নিজে সংখ্যালঘু এলাকাবিলাক ঘুরি ফুরি ডি ভোটারর নামত ডি ভোটারর নামত মুসলমান মানুষ হারাশাস্তি হয়েছে হিন্দু বাঙালিও কিন্তু হারাশাস্তি হয়েছে আনকি কোচ রাজবংশী মানুষ হারাশাস্তি হয়েছে আর ডি ভোটারর নামত হারাশাস্তি হয়েছে মই এটু দেখিছো সেই বিষয়ে আমি মাতো মাতিছো বহুতবার কিন্তু তার অর্থ এটু নহয় যে মুসলমানের জনবসতি আপনি বড়াবলে কব তার কারণে অসমিয়াখিনিকে মিয়ানমারলে আপনি খেলি দিব এই ধরনের কথা সাম্প্রদায়িক কথা আপনি কেনে কব আর ভারতীয় রাজ্যের আপনি যে এক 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 কমল মেদি কমল মেদি কমল মেদি হয় মিয়ানমারে খেলি দিব এই কথা আমি কই নাই আর এটু টিভি বাজি আছে আপনা এক মিনিট এক মিনিট আপনি কি মুসলমান তগরিয়াই কৈছিল মুসলমান সকলে ইয়ার পরে খেদি দিব লাগে পিটাই পিটাই খেদি দিব লাগে এই কথাটা কৈছে আমার যে সকলে আক্রমণ করিব বিচারে আপনি কব বিচাৰে যে 30 বছৰ পিছত আপনি অসমিয়াক 30 বছৰ পিছত এইখিনি মানক মিয়ানমাৰলৈ পঠিয়াই দিম বুলি কব বিচাৰিছে নেকি না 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 মই এটো কোৱা নাই না বাংলাদেশ কি কয় যে আলোকৰ প্ৰত্যেক বছৰে ইমান মানুহ কিয় বেছি বৃদ্ধি পায় মই সেই হিচাপটো এ দিছো ঠিক আছে মই বুজিছো জহিরুল ইসলাম শেষত আপনি কিবা কব শাহআলম ডাঙরিয়ার যেখানে বক্তব্য মই আগতেও কৈছো এতিয়াও কৈছো সম্পূর্ণ গরিহনাযোগ্য ধিক্কারযোগ্য আর এইটো সমর্থনযোগ্য কেতিয়াও হব নোৱাৰে লগে লগে এই কথাটো কম শাহআলম ডাঙরিয়া আজি কৈ আছে আইইউডিএফ দল সাম্প্রদায়িক ইটো সিটো কিবা কিবি মই ইতিমধ্যে তেখেতক যি উত্তর দিব লাগে দিছো আর অসমৰ ৰাইজক এটা কথা কৈ থৈছো শাহআলম ডাঙরিয়া কোৱাৰ দৰে আইইউডিএফ দল সাম্প্রদায়িক নহয় আইইউডিএফ দলে সাম্প্রদায়িকতাৰ ওপৰত বিশ্বাস নকৰে আইইউডিএফ দল এক ধৰ্মনিৰপেক্ষ অসমৰ জাতি জনগোষ্ঠীক লৈ আইইউডিএফ দল চলিব বিচাৰে আইইউডিএফ ধৰ্মনিৰপেক্ষ বিজেপি ধৰ্মনিৰপেক্ষ কোনো সাম্প্রদায়িক ৰাজনীতি নকৰে তেওঁলোকে কয় ৰাইজে বিবেচনা কৰিব ৰমেন বৰঠাকুৰ আপুনি কি কয় শেষত না সক মই আজি যিটো কথা দেখিলো যে অসহিষ্ণুতা শব্দটো ভাৰতবৰ্ষত আজি বিজেপি শাসনকালৰ পৰা আহিবলৈ ধৰিছে আৰু এতিয়া অসমতো এইটো বৰ সাংঘাতিকভাৱে বিৰাজমান হৈছে এতিয়া এ আই ডি এফৰ দলৰ মানুহৰ পৰা অৰ্থাৎ এ আই ডি এফ দলৰ প্ৰাক্তন বিধায়ক বা অন্যান্য কোনোবা ৰাজনৈতিক ব্যক্তিৰ পৰা বা বিজেপিৰ ৰাজনৈতিক ব্যক্তিৰ পৰা এনে এটা প্ৰশ্ন হৈছে অসমৰ বুৰঞ্জী যেন নতুনকৈ লিখিব লাগিব এনে ধৰণৰ কথা এটা হৈছে তেওঁলোকে ৰাজনীতি কৰক ডেভেলপমেণ্টৰ নামত উন্নতি কৰক অসমৰ নামত ধৰ্মীয় উন্মাদনা সৃষ্টি কৰাটো এই ৰাজনৈতিক দল দুটাই বন্ধ কৰিব লাগে শিলাদিত্য নিশ্চয় বিচাৰিব যে অসমৰ বুৰঞ্জী নতুনকৈ লিখক সেইটো পিছতে কম বাৰু কিন্তু এটা কথা ঠিক মোৰ যেতিয়া ষ্টেটমেণ্টবিলাক আহিছিল তাৰ কেইদিনমান পাছতেই কিন্তু লোৱাৰ আসামত বন্ধ দিলে লোৱাৰ আসাম বন্ধ দিলে কিন্তু আজি শাহ আলমৰ বক্তব্যৰ পাছত অসমত কিন্তু কতো প্ৰতিবাদ দেখা নাই মই অসমৰ জাতীয় সংগঠনবিলাকৰ প্ৰতি আমি কোনো প্ৰতিবাদ দেখা নাই মোৰ দুখ লাগিছে দুখ লাগিছে কিয় প্ৰতিবাদ কৰা নাই না না আপুনি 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 কেছ দিছে ইয়ে কৰিছে কিন্তু এক এক শিলাদিত্য শিলাদিত্য এক এক প্ৰতিবাদ দেখা নাই এজন হল ৰসুলক বাহাদুৰ শিলাদিত্য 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 তাৰ প্ৰতিবাদ কিন্তু অসমৰ সংখ্যালঘু ৰাইজে কৰিছে তীব্রভাবে করেছে আর সেটা প্রত্যাখ্যান করব লাগে বলে কৈছে অহল রসুল হক বলিয়ে না রসুল হকর সংগঠন প্লাস রসুল হকক প্রত্যাখ্যান করব লাগে বলে অসমৰ সংখ্যালঘু রাইজে কৈছিলে তার বিরোধিতা করেছে যার পরিপ্রেক্ষিতে তো বন্ধ উঠাই লব বাধ্য হয়েছে ঠিক আছে এটা মই শেষত শুনব বিচাৰিছো শিলাদিত্য ডাঙরিয়া যে আপুনি এই সমগ্র প্রক্রিয়াটুত রাজ্যখনৰ যে জাতীয় সংগঠন সেই জাতীয় সংগঠনসমূহে প্রতিবাদ নকৰাৰ বাবে আপুনি তেওঁলোকক দোষাৰোপ কৰিব বিচাৰিছে না না আপনি আকো আকো কিছমান কথা মোর মুখত দিব বিচাৰিছে না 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 মই এটা মই কৈছো যে আজি আমি যেটো পৰিস্থিতিৰ মাজেদি গৈ আছো আসাম ইজ গোইং থ্রু এ পিৰিয়ড অফ ক্রাইসিস আৰু 34% পৰা 40% হ'ব গৈ আছে লোৱাৰ আসাম গল মিডিল আসাম গল এটা প্ৰতিবাদ নহয় আজি প্ৰতিবাদ নহয় আসাম যেটা টার্গেট হৈ গল
তারপর কোনো প্রতিবাদ হওয়া নাই, গোচর দি থাকো, গোচর দি থাকো মানে কি একটা বগা কাগজ ললে কলম একটা হাতত পালে গোচর এখন দিয়া যায়, কিন্তু রাজপথত কেউ নামা নাই, কেউ নারাজ আপনি বিচারিছে ইয়াক লৈ পেলায় হিন্দু জাগি উঠক চৌপিলে জ্বলাই দিয়ক সাম্প্রদায়িক সংঘর্ষ এটা হোক, সেইটো বিচারিছে নাকি? মই বিচাৰিছো যে আমার ভারতীয় মানুহ অসমীয়া মানুহ জাগি উঠক, কারণ অসম জাগি উঠাই গৈ আছে, কেনেকৈ জাগি উঠক, অসম হাতৰ পৰা ওলাই গৈছে, কেনেকৈ জাগি উঠক, আজি তেওঁ কি কলে যে যেতিয়া 600 বছৰ মুসলমানৰ শাসন আছিল ভারতবর্ষত, আলম কি কলে যে 70 বছর মুসলমানের উপর অত্যাচার হয়েছে, কংগ্রেস সরকার আছিল, কংগ্রেস সরকারের সময় কংগ্রেস সুমাব, মোট সময় শেষ মাত্র শেষ খুঁজছে শিলাদিত্য, জাতীয় সংগঠনের ভূমিকা আপনি অসন্তুষ্ট নাকি আজির ঘটনাটো? না, সকলে এটা ওলাব লাগে, রাজপথত ওলাব লাগে, আমি সেই মানে অসম বসাব হলে গোটেই যুবক সমাজ সকলকে ধন্যবাদ জানাই, অনুষ্ঠানের পর বিদায় লৈছো, ধন্যবাদ।